কমাৰ্চ কলেজৰ প্ৰতিষ্ঠা দিৱসৰ আজিৰ এই অনুষ্ঠানৰ মঞ্চত উপবিষ্ট এই মহাবিদ্যালয়ৰ সন্মানীয় অধ্যক্ষ বিপুল দাস মহোদয়, মঞ্চত অলপ আগলৈ উপস্থিত থকা এই মহাবিদ্যালয়ৰ উপাধ্যক্ষ ডক্টৰ অমৰেন্দ্ৰ তালুকদাৰ মহোদয়, মঞ্চত উপবিষ্ট আমাৰ পৰম শ্ৰদ্ধেয় শিক্ষাগুৰু কুমুদ ৰঞ্জন দাস ছাৰ, এই সভাগৃহত উপস্থিত পূৰ্ণ ভট্টাচাৰ্যী ছাৰ প্ৰমুখ্যে, অজন্তা বাইদেউ, অঞ্জলি বাইদেউ, চৰকাৰ ছাৰ, ৰতিকান্ত পাঠক ছাৰ, বিশ্বজিৎ ভট্টাচাৰ্য প্ৰমুখ্যে, প্ৰাক্তন অধ্যাপক অধ্যাপিকাবৃন্দ, সন্মানীয় অধ্যাপক বণিক্য মহোদয়, অদিতি দাস, হেমন্ত নাথ, গ্ৰন্থগাৰিক উৎপল শৰ্মা প্ৰমুখ্যে, এই মহাবিদ্যালয়ৰ কৰ্মৰত অধ্যাপক অধ্যাপিকা গ্ৰন্থগাৰিক বৃন্দ, ইয়াত উপস্থিত প্ৰাক্তন বিষয়ববীয়া, প্ৰাক্তন আমাৰ কাৰ্যালয়ৰ সহকাৰী মীৰা বাইদেউ প্ৰমুখ্যে, শৰৎ প্ৰমুখ্যে, সমূহ প্ৰাক্তন আৰু বৰ্তমানৰ আমাৰ কাৰ্যালয়ৰ কৰ্মচাৰীবৃন্দ, গুৱাহাটী কমাৰ্চ কলেজ ছাত্ৰ সন্থাৰ সভাপতি, সাধাৰণ সম্পাদক প্ৰমুখ্যে, এই মহাবিদ্যালয়ৰ বৰ্তমানৰ সমূহ অধ্যাপক অধ্যাপিকাবৃন্দ আৰু ছাত্ৰ ছাত্ৰীসকল, এই সভাগৃহত উপস্থিত নাথাকিলেও মই কাৰ্যালয়ৰ এসময়ৰ গাণনিক আৰু পৰৱৰ্তী সময়ত গ্ৰন্থগাৰৰ সহকাৰী গ্ৰন্থগাৰিক হোৱা সুশীল তালুকদাৰ দাকো মনত পেলাইছোঁ। আজি আমাৰ মাজত ইয়াত নাই। মই আমাৰ কাৰ্যালয়ৰ চতুৰ্থ শ্ৰেণীৰ কৰ্মচাৰী মজনুৰ বিচিত্ৰকো মই শ্ৰদ্ধাৰে সোঁৱৰণ কৰিছোঁ। গুৱাহাটী কমাৰ্চ কলেজৰ প্ৰতিষ্ঠাৰ সৈতে জড়িত সমূহ ব্যক্তিক, যিসকল আজি এই পৃথিৱীত আছে, যিসকল নাই, মই সকলোকে শ্ৰদ্ধাৰে সোঁৱৰণ কৰিছোঁ। একেবাৰে শ্ৰদ্ধাৰ বিৰিঞ্চি বৰুৱা ছাৰৰ পৰা আৰম্ভ কৰি ডক্টৰ ভগৱান চন্দ্ৰ লহকৰ ছাৰলৈকে মই শ্ৰদ্ধাৰে সোঁৱৰণ কৰিছোঁ। কৃষ্ণ কলিতা ছাৰক শ্ৰদ্ধাৰে সোঁৱৰণ কৰিছোঁ। ৰঞ্জিত ডেকা ছাৰক, মছফিয়া বাইদেউ ছাৰ, অসমৰ যশস্বী গীতিকাৰ তফজ্জুল আলী মহোদয় ছাৰক, উমেশ শৰ্মা ছাৰক, সিনহা ছাৰ, গণেশ বাহাদুৰ সিং ছাৰক, নিৰুপমা বাইদেউ, শৈলেন দাস, পূৰ্ণানন্দ শইকীয়া, আমাৰ একেবাৰে বন্ধুপ্ৰতিম এই মহাবিদ্যালয়ৰ প্ৰাক্তন অধ্যাপক দিলীপ শৰ্মা মহোদয়, প্ৰয়াত দিলীপ শৰ্মা মহোদয়, চন্দা ছাৰ, তাৰপিছত অৰ্থনীতি বিভাগৰ সময়ৰ এইখন মহাবিদ্যালয়ৰ অধ্যাপক এই বিনয়নাথ ছাৰ প্ৰমুখ্যে, মই যিসকলৰ নাম এতিয়া মোৰ মনলৈ তহা নাই, মই সকলোকে মই শ্ৰদ্ধাৰে সোঁৱৰণ কৰিছোঁ। এই মঞ্চত উপস্থিত আছে এই মহাবিদ্যালয়ৰ লগত ওতঃপ্ৰোতভাৱে অন্তৰংগভাৱে সততে জড়িত হৈ থকা আমাৰ সকলোৰে শ্ৰদ্ধেয় আমাৰ দেৱদাস ভৰালী মহোদয় ছাৰ। মোক ইয়াত আজি আপোনালোকে ভাৰতীয় জ্ঞান পৰম্পৰা আৰু তাৰ সমসাময়িক প্ৰাসংগিকতা এই বিষয়ত বক্তৃতা দিবলৈ মোক আপোনালোকে ইয়াত নিমন্ত্ৰণ কৰিছে। কিন্তু তাৰ আগতে ঠিক ইয়াত যি ধৰণে অদিতিয়ে কৈছে, গুৱাহাটী কমাৰ্চ কলেজত যেতিয়া মই বক্তৃতা দিবলৈ আহোঁ, মই তেতিয়া দিগন্ত বিশ্ব শৰ্মা ডাঙৰীয়া হৈ মই নাহোঁ। মই এইখন কলেজৰ প্ৰাক্তন ছাত্ৰ, আনকি প্ৰাক্তন ছাত্ৰ বুলি ক'বলৈও মোৰ অলপ দ্বিধা লাগে। মই যেন কমাৰ্চ কলেজৰ এজন জীৱন্ত ছাত্ৰ, মই যাতে আমৃত্যু জীৱন্ত ছাত্ৰ হৈ থাকিব পাৰোঁ, মই ঠিক তেনেধৰণৰ এটা মানসিকতা লৈয়ে আহোঁ। পোনতেই মই কৈ লওঁ, neither I am a scholar, neither am I a scholar, nor do I possess scholarship. Why then this audacity on my part? I have a sense of offering anything and everything at the lotus feet of the Supreme Divine Mother. And this sense of surrender is the sole source of my strength and audacity. দেউতাই বিচাৰিছিল মই অধ্যাপক হোৱাটো বিচাৰিছিল। প্ৰয়াত অধ্যক্ষ ডক্টৰ ভগৱান চন্দ্ৰ লহকৰ ছাৰেও বিচাৰিছিল এইখন কলেজৰ মই অধ্যাপক হোৱাটো। পৰৱৰ্তী সময়ত আনকি আমাৰ প্ৰয়াত উমেশ চন্দ্ৰ শৰ্মা ছাৰেও মোক অধ্যাপক হোৱাটো বিচাৰিছিল। কিন্তু জীৱনৰ জটিলতাই আমাক সেই সুযোগ নিদিলে।
কিন্তু আজি আপোনালোকৰ স্নেহ আৰু আশীৰ্বাদৰ বলতেই আমি অবৈতনিক হ'লেও 3খন বিশ্ববিদ্যালয়ৰ অধ্যাপক ৰূপে কাম কৰাৰ এটা স্বীকৃতি লাভ কৰিছোঁ। এয়া নিঃসন্দেহে গুৱাহাটী কমাৰ্চ কলেজৰ মোৰ শিক্ষাগুৰুসকলৰ স্নেহ আৰু আশীৰ্বাদৰ ফলশ্ৰুতি বুলিয়েই মই সততে স্বীকাৰ কৰোঁ। কিন্তু আজি মই 2-4টা কথা আপোনালোকৰ ওচৰত ছাত্ৰ জীৱনৰ কথা, যিবোৰ কথা মই কমাৰ্চ কলেজলৈ বহুদিন আহিছোঁ, মই বিষয়বস্তুলৈ আহিম, কিন্তু মই কোনোদিন মই উন্মুক্ত কৰা নাছিলোঁ 2-3টা মোৰ সাধাৰণ সম্পাদক হোৱা দিনৰ কথা আৰু আন 2-3টা কথা মই আজি ৰাজহুৱাভাৱে ঘোষণা কৰিব বিচাৰিছোঁ। মই গুৱাহাটী কমাৰ্চ কলেজৰ সাধাৰণ সম্পাদক হ'ম বুলি কেতিয়াও ইচ্ছা প্ৰকাশ কৰা নাছিলোঁ বা মোৰ কোনো বাসনা নাছিল। নিশ্চিতভাৱে মোৰ তৰ্ক বিভাগৰ সম্পাদক হোৱাৰে ইচ্ছা আছিল। আমাৰ ইয়াত শ্ৰদ্ধেয় মোৰ পৰম শ্ৰদ্ধেয় শিক্ষাগুৰু কুমুদ ৰঞ্জন দাস ছাৰ উপস্থিত আছে। ছাৰে হয়তো পাহৰি গৈছে, কিন্তু মই এতিয়াও পাহৰি যোৱা নাই। উচ্চতৰ মাধ্যমিকৰ আমাৰ হিচাপ বিজ্ঞানৰ পৰীক্ষাৰ আগত, চূড়ান্ত পৰীক্ষাৰ আগত 3 দিনমান আমি বন্ধ পাইছিলোঁ আৰু এদিন মই ছাৰৰ ঘৰলৈ গৈছিলোঁ সেই 3 দিনৰ ভিতৰত 2-3টা অংক শিকিবৰ বাবে। ছাৰে পাহৰি গৈছে, ছাৰে নিশ্চিত ছাৰে পাহৰি গৈছে আৰু ছাৰে মোক সিদিনাখন কৈছে, মোৰ তেতিয়া ইচ্ছা আছিল উচ্চতৰ মাধ্যমিকৰ পিছত মই দিল্লী বিশ্ববিদ্যালয়ত মই শিক্ষা গ্ৰহণ কৰা মোৰ ইচ্ছা আছিল। কিন্তু ছাৰে মোক এক প্ৰকাৰ ক'লে, তোমাক মই অংক শিকাই দিম পিছত, আগতে তুমি মোক এটা প্ৰতিশ্ৰুতি দিব লাগিব, তুমি অহাবাৰ মহাবিদ্যালয়ত সাধাৰণ সম্পাদকৰ পদত প্ৰতিদ্বন্দ্বিতা কৰিব লাগিব। ছাৰে হয়তো পাহৰি গৈছে, ছাৰে মোক, কাৰণ সেই সময়ৰ লগত জড়িত ইয়াত মীৰা বাইদেউ আছে, আমাৰ কাৰ্যালয়ৰ সহকাৰী বা যিসকল প্ৰাক্তন অধ্যাপক অধ্যাপিকা আছে তেওঁলোকে জানে গুৱাহাটী কমাৰ্চ কলেজ এটা জটিল পৰিস্থিতিৰ মাজেৰে তেতিয়া গৈছিল আৰু এক প্ৰকাৰ ক'বলৈ গ'লে সেই সময়ত 84 চনত দূৰদৰ্শন যেতিয়া প্ৰথম আহিছিল, এখন সুনতি নামৰ চিৰিয়েল, সুনতি নামৰ ধাৰাবাহিক সম্প্ৰচাৰিত হৈছিল। কোনোবাই হয়তো মনত পেলালে তেওঁলোকৰ মনত পৰিব। ঠিক সুনতি নামৰ ধাৰাবাহিকখনত যিসমূহ ঘটনা ঘটিছিল, যেন গুৱাহাটী কমাৰ্চ কলেজত সেই একেসমূহ ঘটনাই সংঘটিত হৈছিল। আৰু ছাৰে মোক কিয় কৈছিল মই নাজানো, আৰু ছাৰক মই গুৰুদক্ষিণা হিচাপেই মই ছাৰক প্ৰতিশ্ৰুতি দিছিলোঁ, ঠিক আছে ছাৰ, মই যদিও তৰ্ক বিভাগৰ সম্পাদক হ'ম বুলি ভাবিছিলোঁ, যে মই দিল্লীত পঢ়িবলৈ যাম বুলি ভাবিছিলোঁ, কিন্তু আপুনি যিহেতু ইমান আগ্ৰহ কৰিছে মই সাধাৰণ সম্পাদকৰ পদত প্ৰতিদ্বন্দ্বিতা কৰিম। ছাৰে হয়তো পাহৰি গৈছে। তাৰপিছত এদিন মোৰ পৰম শ্ৰদ্ধেয় গুৰু, আমাৰ হিচাপ বিজ্ঞানৰ গুৰু দাম ছাৰক মোৰ পত্নীয়ে, ছাৰ যেতিয়া অসুস্থ আছিল, মোৰ পত্নীয়ে এটা সামাজিক অনুষ্ঠানত ছাৰক লগ পাইছিল। তেতিয়াও মই চাকৰি আনুষ্ঠানিকভাৱে ত্যাগ কৰা নাই, কিয় নাজানো, আৰু মোৰ বাবে সেয়া আশীৰ্বাদ সূচক এষাৰ কথা, আৰু মোৰ পত্নীও আহ্লাদিত হৈছিল। ছাৰে তেতিয়া মুখেৰে কথা ক'ব পৰা এটা শাৰীৰিক অৱস্থাত নাছিল। ছাৰে মোৰ পত্নী বুলি জানি কিমান দুৰন্ত সাহসেৰে, আৰু সেয়া মোৰ প্ৰতি স্নেহ আৰু গভীৰ আস্থা নাথাকিলে এজন শিক্ষাগুৰুৱে তেনেধৰণে কথা ক'ব নোৱাৰে। ছাৰে এখন কাগজৰ টুকুৰা এখিলা আনি মোৰ পত্নীক লিখি দিছে যে দিগন্ত ইজ নট ফিট ফৰ দিছ জব। অৰ্থাৎ সেই সময়ত মই জিলা পৰিবহণ বিষয়া হিচাপে মই কাৰ্যনিৰ্বাহ কৰি আছিলোঁ, আৰু দাম ছাৰে মোৰ পত্নীক কৈছে, লিখি দিছে এক টুকুৰা কাগজত যে দিগন্ত ইজ নট ফিট ফৰ দিছ জব। আৰু মোৰ বাবে এইবোৰ নোবেল প্ৰাইজতকৈও মহত্বৰ একোটা বাণী হিচাপে মই মোৰ জীৱনত সদায় গ্ৰহণ কৰিছোঁ। তাৰপিছত ইয়াত দেৱদাস ভৰালী ছাৰ উপস্থিত আছে। দেৱদাস ভৰালী ছাৰে মোক এটা বিৰাট ডাঙৰ স্নেহ কৰিছিল, আৰু তাৰ বাবে ছাৰ নিজে সমালোচিতও হৈছিল। মই যেতিয়া গুৱাহাটী কমাৰ্চ কলেজৰ পৰা গৈ স্নাতকোত্তৰ বাণিজ্য শাখাত গুৱাহাটী বিশ্ববিদ্যালয়ত নামভৰ্তি কৰিছিলোঁ, মই সিমান ক্লাছ কৰা নাছিলোঁ, কাৰণ গুৱাহাটী কমাৰ্চ কলেজত সাধাৰণ সম্পাদক হোৱাৰ দিনাৰ পৰা ছাৰসকলে ব্যক্তিগতভাৱে মোৰ শিক্ষাৰ দায়িত্ব লৈছিল। শ্ৰেণীকোঠাত পঢ়াৰ অভ্যাস প্ৰায় নোহোৱা হৈছিল। মই বিশেষ সিমান, সঁচা কথা, মই নিয়মিত ছাত্ৰ নাছিলোঁ, আৰু মই ছাৰক কোনো আবেদনো কৰা নাই। কিন্তু মোৰ যিটো ছাত্ৰ হিচাপে যিটো তাৰ নিয়মীয়া সংখ্যা থাকিব লাগে, মোৰ উপস্থিতিৰ সংখ্যা, সেই উপস্থিতিৰ সংখ্যা নথকা স্বত্তেও ছাৰে মোক পৰীক্ষা দিবলৈ সুযোগ দিছিল। মই কোনো ধৰণৰ ছাৰক অনুৰোধেই কৰা নাই। আৰু তেতিয়া আমাৰ একাংশ বন্ধু বান্ধৱে ছাৰক হয়তো অলপ সমালোচনাও কৰিছিল। ছাৰে পাহৰি যাব পাৰে
কিন্তু মোৰ একেবাৰে মনত আছে আৰু তেতিয়া আমাৰে কোনোবা এজন ছাত্ৰই চ' কল ষ্টুডেণ্ট বুলি আছাম ট্ৰিবিউনত এখন চিঠি লিখিছিল যে ইমান কম ক্লাছ কৰি তেওঁ কি ধৰণে পৰীক্ষা দিয়াৰ সুযোগ পাইছে। এই যে মই ছাৰসকলৰ সৈতে এটা নিবিড় অন্তৰংগ সম্বন্ধ মোৰ আছিল আৰু তাৰপিছত মই দিল্লীত পঢ়িবলৈ গ'লোঁ। মই আৰু তাতে পৰীক্ষা নিদিলোঁ, মই গুৱাহাটী বিশ্ববিদ্যালয়ত নিদি দিল্লীত পঢ়িবলৈ গ'লোঁ। কিন্তু দিল্লীত পঢ়িবলৈ গৈ দিল্লীৰ জটিল সমাজ ব্যৱস্থাই দিল্লীৰ ব্যৱস্থা মোৰ বাবে সিমান সুখকৰ নহ'ল। মই কিছুদিন পিছত 4-5 মাহ পিছত আকৌ ঘূৰি আহিলোঁ। আহি মই ভৰালী ছাৰক ক'লোঁ যে ছাৰ মই প্ৰিভিয়াছ আৰু ফাইনেল একেলগে দিব বিচাৰোঁ। আৰু একেলগে দিব বিচাৰোঁ বুলি কোৱাত ছাৰে কিন্তু তেতিয়া মোক কৈছে তুমি কিন্তু 20 নম্বৰ এটা নোপোৱা। কোনটো 20 নম্বৰ? তেতিয়া আমাৰ ষ্টেটিষ্টিক্সৰ, ঠিক মই পেপাৰখনৰ নামটো পাহৰি গৈছোঁ, সেই পেপাৰখনত ষ্টেটিষ্টিক্সৰ পেপাৰখনত লগত আমি এটা ছাৰ্ভে কৰিব লাগে। মই ছাৰ্ভেটো কৰিছিলোঁ, কিন্তু মই ছাৰ্ভেৰ প্ৰতিবেদন দাখিল কৰা মোৰ হোৱা নাছিল আৰু ছাৰে ক'লে তুমি সেই 20 নম্বৰ কিন্তু নোপোৱা। মই ক'লোঁ ছাৰ ঠিক আছে, নাপালেও নাই। আৰু তাৰপিছত মই আমাৰ সিং ছাৰ, আমাৰ প্ৰয়াত সিং ছাৰ, গণেশ বাহাদুৰ সিং ছাৰৰ ওচৰত ব্যক্তিগতভাৱে সেইখন পেপাৰৰ মই শিক্ষা গ্ৰহণ কৰিছিলোঁ আৰু সৌভাগ্যক্ৰমে মই 80 নম্বৰৰ পৰীক্ষা দি অন্ততঃ প্ৰথম শ্ৰেণী পাব পৰাকৈ 60 নম্বৰ মই সংগ্ৰহ কৰিছিলোঁ 80ৰ ভিতৰত। সেই 20 নম্বৰ নোহোৱাকৈও ভগৱানে মোক 60 নম্বৰ দিছিল। গতিকে এই কথাখিনি ছাৰে হয়তো পাহৰি গৈছে, কিন্তু মোৰ জীৱনত এইবোৰ, মোৰ মানসপটত, মোৰ স্মৃতিত এইবোৰ কথা সদায় জীৱন্ত হৈ আছে। তাৰপিছত কালি আপোনালোকৰ ইয়াত নৱাগত আদৰণি সভা হৈ গ'ল। নৱাগত আদৰণি সভা হৈ গৈছে। অমৰেন্দ্ৰ তালুকদাৰ মহোদয়ে মোক কৈছে, তেতিয়া মোৰ মনত পৰিছে মই গুৱাহাটী কমাৰ্চ কলেজৰ সাধাৰণ সম্পাদক থাকোঁতে যেতিয়া 1987 চনৰ ঠিক এনেকুৱা এটা সময়তে আমি নৱাগত আদৰণি সভা আয়োজন কৰিছিলোঁ আৰু সেই সময়ত আমি সাধাৰণ সম্পাদক হিচাপে ছাত্ৰ সন্থাৰ, গুৱাহাটী কমাৰ্চ কলেজ ছাত্ৰ সন্থাক আমাক শিক্ষকসকলে সহায় কৰিছিল, কিন্তু আমি প্ৰায় সকলো সিদ্ধান্ত আমি সমূহীয়াভাৱে আমি ছাত্ৰ সন্থাৰ বিষয়ববীয়াসকলে গ্ৰহণ কৰিছিলোঁ। আৰু মই সেইবাৰ আমাৰ সহকৰ্মীৰ সৈতে আমি সিদ্ধান্ত লৈছিলোঁ যে মুখ্য অতিথি হিচাপে মই নিৰ্বাচন কৰিম যে দেৱদাস ভৰালী ছাৰক, সেই সময়ৰ গুৱাহাটী বিশ্ববিদ্যালয়ৰ উপাচাৰ্য মহোদয়। আৰু যেতিয়া ছাৰৰ ঘৰত মই নিমন্ত্ৰণ কৰিবলৈ গৈছিলোঁ, ছাৰে কিবা কাৰণত মোৰ পৰা কলমটো বিচাৰিলে, কিন্তু সেই সময়ত মোৰ পকেটত কলম নাছিল। ছাৰে মোক তেতিয়া এষাৰ কথা কৈছিল, যিষাৰ কথা মই আজিৰ দিনটোলৈকে সদায় মনত ৰাখিছোঁ। ছাৰে কৈছিল যে বন্দুক নাথাকা সৈনিক আৰু কলম নাথাকা ছাত্ৰৰ কোনো মূল্য নাই। আৰু সেইষাৰ কথা আজিও মোৰ মানসপটত এটা জীৱনৰ শিক্ষা হিচাপে মই আজিও মই মনত ৰাখিছোঁ। আৰু সেইজন দেৱপ্ৰসাদ বৰুৱা ছাৰেই যেতিয়া ইয়াত আহি মুখ্য অতিথিৰ ভাষণ দিছিল, আমাক এটা ব্যক্তিগতভাৱে প্ৰশংসা কৰি গৈছিল। সেইবোৰো আমাৰ জীৱন যাত্ৰাৰ একোটা অনুপ্ৰেৰণা হিচাপে আমাক সদায় উৎসাহিত কৰিছে। ছাৰে কৈছিল যে আমি তেতিয়া লিখিত ভাষণ পঢ়িছিলোঁ, আজিকালি নাজানো, আৰু এই লিখিত ভাষণ আমি ছপা কৰিছিলোঁ। আমি সাধাৰণ সম্পাদকে অভিভাষণ আমি পাঠ কৰাৰ আগত সেইবোৰ আমি ছাত্ৰ ছাত্ৰীৰ আগত প্ৰথমতে বিতৰণ কৰিছিলোঁ। ছাৰে মুখ্য অতিথিৰ ভাষণত কৈছিল যে আজি সাধাৰণ সম্পাদকে ইয়াত যিখন পাঠ কৰিছে, মই একেবাৰে নাই নিশ্চিত যে এই অভিভাষণখন তেওঁ কিন্তু নিজেই লিখিছে। আৰু ছাৰ আটাইতকৈ শুদ্ধভাৱে এই যে যিটো কথা কৈছিল মোৰ জীৱনত, এই কথাটোৱে এটা মোৰ জীৱনক মোক একেবাৰে সদায় সদায় উৎসাহিত কৰিছে। তাৰপিছত মোৰ এতিয়াও মনত আছে, আমাৰ অজন্তা বাইদেৱে প্ৰায়েই সেইষাৰ কথা কয়, সাধাৰণ সম্পাদক হোৱাৰ পিছত যেতিয়া আমাৰ টেষ্ট পৰীক্ষা হৈছিল, স্বাভাৱিকতে মোৰ টেষ্ট পৰীক্ষাৰ বাবে প্ৰস্তুতি নাছিল। একেবাৰে হয়তো পৰীক্ষাত 30 নম্বৰ পাব পৰাকৈ যিখিনি পঢ়িব লাগে কোনো ৰকম হয়তো সেইখিনি পঢ়িছিলোঁ। আৰু মোৰ যিদিনা ষ্টেটিষ্টিক্সৰ পেপাৰ, আৰু বাইদেউ তেতিয়া নিজেই ষ্টেটিষ্টিক্সৰ আছিল, মোৰ পৰীক্ষা হলটোত কি কয় যে বাইদেৱে ইনভিজিলেটৰ আছিল, আৰু মই এঘণ্টা থাকি মাত্ৰ মই 30 নম্বৰৰে মই উত্তৰ কৰিছোঁ। এণ্ড আই ৱাজ ভেৰি মাছ কনফিডেণ্ট যে মই 30 মই পাম। 30 নম্বৰ কৰিছিলোঁ আৰু মই একদম 30 পাম বুলি আই ৱাজ ভেৰি মাছ কনফিডেণ্ট।
আৰু হয় শেষত গৈ মই সেইখন পেপাৰত 30 নম্বৰেই পাইছোঁ অতন্ত বাইদেৱে বহুদিন বহু সভাত কৈছে আৰু এই ধৰণে মই গুৱাহাটী কমাৰ্চ কলেজ মোৰ বাবে মোৰ জীৱনৰ এটা ইজ এন ইনছেপাৰেবল পাৰ্ট অফ মাই লাইফ ইয়াৰ শিক্ষকসকল মোৰ যিসকল বন্ধু বান্ধৱী মই সকলোৰে পৰা মৰম পাইছোঁ স্নেহ পাইছোঁ আৰু মই ইয়াত ছাৰসকলৰ পৰা আপোনাৰ অধ্যাপক অধ্যাপিকাসকলৰ পৰা যি মই স্নেহ আৰু আশীৰ্বাদ পাইছিলোঁ হয়তো তাৰ বাবেই টুডে মই আজি যি হ'বলৈ পাৰিছোঁ হয়তো তাৰ মূল আপোনালোকৰ স্নেহ মোৰ প্ৰতি থকা গভীৰ আস্থা আৰু আপোনালোকৰ আশীৰ্বাদ আৰু সেইবাবে মই গুৱাহাটী কমাৰ্চ কলেজৰ প্ৰতি মই চিৰৰ ঋণী হৈ থাকিম মোৰ আমৃত্যু পৰ্যন্ত তাৰপিছত মই এতিয়া আহিছোঁ আজিৰ যিটো বিষয়বস্তু এই বিষয়বস্তুটোৰ সৈতেও যেতিয়া মই ভাৰতীয় জ্ঞান পৰম্পৰাৰ বিষয়ে মই অধ্যয়ন আৰম্ভ কৰিছিলোঁ ইয়াৰো কিন্তু বীজ বাণিজ্যৰ সৈতেই বিজড়িত আপোনালোকে এটা বেলেগ দিশৰ ওপৰত আলোকপাত কৰিছে মই আন এটা দিশৰ ওপৰত আলোকপাত কৰিছোঁ আমাৰ প্ৰত্যেকে জানে যিসকল অৰ্থনীতিৰ ছাত্ৰ আমি অৰ্থনীতিৰ ছাত্ৰ হিচাপে যেতিয়া আমি প্ৰথম 2-3টা আমি যেতিয়া শ্ৰেণীত অংশগ্ৰহণ কৰোঁ আমাক ৰবিনছনৰ সূত্ৰটোৰ বিষয়ে কোৱা হয় যে কিয় আমি অৰ্থনীতি অধ্যয়ন কৰোঁ কাৰণ আমাৰ সম্পদ সীমিত কিন্তু অভাৱ আমাৰ অসীম তেনেহ'লে যদি অভাৱ অসীম আৰু সম্পদ সীমিত তেনেহ'লে হোৱাই উই নিড টু ষ্টাডি ইকনমিক্স কিন্তু লগে লগে ৰবিনছনে কৈছিল বাট দি ৰিচোৰ্চেছ হেভ অল্টাৰনেটিভ ইউজেছ যে সম্পদৰ বিকল্প ব্যৱহাৰ আছে আৰু এই বিকল্প ব্যৱহাৰ কোনটো ব্যৱহাৰ ক'ত ব্যৱহাৰ কৰিলে পৰৱৰ্তী সময়ত আমি একাউণ্টেঞ্চিত যিটো অপৰচুনিটি কষ্টৰ কথা পঢ়িছিলোঁ গতিকে এই যে বিকল্প সম্পদসমূহৰ বিকল্প ব্যৱহাৰযোগ্যতা আছে সেই বিকল্প ব্যৱহাৰযোগ্যতাৰ ওপৰত বিকল্প ব্যৱহাৰযোগ্যতা থকা বাবেই আমি অৰ্থনীতি অধ্যয়ন কৰিবলগীয়া হৈছে কাৰণ আমি সীমিত সম্পদেৰে মানুহৰ অসীম অভাৱৰ সৈতে মোকাবিলা কৰিছোঁ কিন্তু যিটো আধুনিক অৰ্থনীতিয়ে has not yet take up এই যে মানুহৰ অসীম অভাৱ এই দিশটোৰ ওপৰত কিন্তু আধুনিক অৰ্থনীতি বিজ্ঞানে তেওঁলোকে কোনো কাম কৰা নাই যে আমাৰ সম্পদ সীমিত সম্পদৰ বিকল্প ব্যৱহাৰ আছে অপৰচুনিটি কষ্ট আছে গতিকে আমি কৃষি ক্ষেত্ৰত বিনিয়োগ কৰিম নে উদ্যোগ ক্ষেত্ৰত বিনিয়োগ কৰিম তাৰ বাবে অৰ্থনীতি আমি অধ্যয়ন কৰাটো প্ৰয়োজনীয় কিন্তু আধুনিক অৰ্থনীতি বিজ্ঞানে এই যে মানুহৰ অসীম অভাৱ এই অসীম অভাৱ বিষয়বস্তুটোৰ ওপৰত কেতিয়াও আলোকপাত কৰা নাই যে আমি এই অসীম হ'বলৈ এৰি দিব লাগিব নে মানুহৰ অসীম অভাৱটোকো আমি সীমিত তাক লিমিটেড ৰেষ্ট্ৰিক্টেড তাক পিউৰিফাইড তাক আমি সংশোধিত কৰিবলৈ প্ৰয়াস কৰিম নে নকৰিম ভাৰতীয় জ্ঞান প্ৰণালীয়ে এই দ্বিতীয় দিশটোৰ ওপৰত অধিক আলোকপাত কৰে যে মানুহৰ এই যে সম্পদ আমাৰ সীমিত সম্পদেৰে আমি অসীম অভাৱ ইনফাইনাইট ডেজায়াৰ্ছ সমগ্ৰ গীতাত বাৰে বাৰে কৈছে গীতাৰ যদি সৰ্বপ্ৰধান যদি বাণী মাত্ৰ দুটাই যে কি বাণীৰ কথা কৈছে যে ডেজায়াৰ হেজ টু বি ৰিনাউন্সড আমাৰ বাসনাক ত্যাগ কৰিব লাগিব বাসনাক যদি ত্যাগ নকৰোঁ সীমিত সম্পদৰ দ্বাৰা আমি মানুহৰ অসীম বাসনাক আমি কেতিয়াও সন্তুষ্ট কৰিব নোৱাৰোঁ কিন্তু প্ৰশ্ন হ'ল ইয়াৰ মনতে আধুনিক মানুহৰ মনত এটা প্ৰশ্ন উত্থাপিত হ'ব কি প্ৰশ্ন যে মোৰ যদি ডেজায়াৰ নাথাকে বাসনা নাথাকে তেনেহ'লে পৃথিৱীত মই কৰিম কি কিন্তু গীতাই কেতিয়াও আপোনাৰ জীৱনৰ আৱশ্যকতাক ৰিনাউন্স কৰিব কোৱা নাই উই হেভ টু ডিষ্টিংগুইছ বিটুইন নিড এণ্ড দি ডেজায়াৰ যিটো আৱশ্যকতা মানুহৰ জীৱনৰ যিটো আৱশ্যকতা যেতিয়া আৱশ্যকতাই বাসনাৰ ৰূপ লয় আৱশ্যকতাই যেতিয়া কামনাৰ ৰূপ পৰিগ্ৰহ কৰে তেতিয়াই সি ভয়ংকৰ হৈ উঠে গতিকে আমি এই যিটো কথা মই ক'বলৈ গৈছোঁ ঠিক আৰু এটা কথাৰ প্ৰতি মই আলোকপাত কৰিছোঁ মই ভাৰতীয় জ্ঞান পৰম্পৰালৈ আহিম ইয়াত দেৱদাস ভৰালী ছাৰো আছে কুমুদ ৰঞ্জন দাস ছাৰ আছে আপোনালোক বিজনেছ মেনেজমেণ্টৰ অধ্যাপক অধ্যাপিকাসকল আছে মই প্ৰত্যাহ্বানৰ সৈতে কৈছোঁ ভৰ্তৃহৰিৰ নীতি শতকম
ভৰ্তৃহৰিৰ নীতি শতকমৰ 63 নম্বৰ নীতি শতক 63 নম্বৰ যিটো নীতি শতকত ভৰ্তৃহৰিয়ে মহান মানুহৰ 6টা গুণৰ কথা কৈছে মহান মানুহৰ 6টা গুণৰ কথা কৈছে আৰু সেই মহান মানুহৰ 6টা গুণ দৰাচলতে আমাৰ নেতৃত্বৰ গুণ আৰু আপোনালোকক মই প্ৰত্যাহ্বানৰ সৈতে কৈছোঁ হাৰ্ভাৰ্ড বিশ্ববিদ্যালয়ৰ পৰা কেম্ব্ৰিজ বিশ্ববিদ্যালয়ৰ পৰা যিমান লিডাৰশ্বিপৰ ওপৰত কিতাপ প্ৰকাশিত হৈছে যিমান নেতৃত্বৰ গুণৰ ওপৰত কিতাপ প্ৰকাশিত হৈছে সেই 6টা গুণক এতিয়া অতিক্ৰম কৰা নাই ইট হেজ অনলি বিন ৰিপেকেজড with new words with new modern words it has only been repackaged মই আপোনালোকক কৈছোঁ আজি আপোনালোকে নেটত সার্চ কৰিলে পাব ভৰ্তৃহৰিৰ নীতি শতকমৰ 63 নম্বৰ যিটো নীতি তাত তেওঁ 6টা গুণৰ কথা কৈছে মহৎ লোকৰ 6টা গুণ সেই মহৎ লোকৰ 6টা গুণ দৰাচলতে নেতৃত্বৰ 6টা গুণ আৰু এই 6টা গুণকেই they have enlarged তেওঁলোকে ভাৰতবৰ্ষৰ এই ভাৰতীয় জ্ঞান প্ৰণালীৰ এই বস্তু তেওঁলোকে গ্ৰহণ কৰি আকৌ আমাকেই পঢ়াবৰ বাবে যত্ন কৰিছে কিয় because our intellectual elite has already been alienated from the root of India এই যে যেটো প্ৰাসংগিকতাৰ আমি কথা কৈছো ভাৰতীয় জ্ঞান পৰম্পৰাৰ প্ৰাসংগিকতা তাৰ মূল কাৰণ ভাৰতবৰ্ষৰ বৌদ্ধিক সমাজ ভাৰতবৰ্ষৰ শিক্ষিত সমাজ the educated section of India has already been alienated from the root of Indian culture কিয় তাৰো কাৰণ আছে মই কাৰণ ব্যাখ্যা কৰিম আৰু আপোনালোকে যদি লক্ষ্য কৰে NEP 2020 IQS has only been imposed on the higher educational institute What does it mean? The Rashtra Bhartaman nation is convinced that higher educated sections are not higher educated section has already been alienated from the root of Indian culture. And that is why IQS has been imposed on higher educational institute by UGC. কোনো ভাৰতবৰ্ষৰ অশিক্ষিত মানুহক ভাৰতীয় জ্ঞান পৰম্পৰাৰ বিষয়ে প্ৰশিক্ষিত কৰিবলৈ ৰাষ্ট্ৰই কোনো উদ্যোগ গ্ৰহণ কৰা নাই কেৱল শিক্ষিত সমাজক ভাৰতীয় জ্ঞান পৰম্পৰাৰ শিক্ষা দিবলৈ যত্ন কৰিছে কিয় কাৰণ ৰাষ্ট্ৰ ইতিমধ্যে পতিয়ন গৈছে যে ভাৰতবৰ্ষৰ শিক্ষিত সমাজ বিশেষকৈ অতি শিক্ষিত সমাজ why because still we are hypnotized by the glamour of European culture. Still we are hypnotized by the glamour of European culture. We are overwhelmed by the European culture and filled with a deep sense of inferiority. মই সেই বিষয়ে মই আহিম যে ভাৰতীয় জ্ঞান পৰম্পৰাৰ মাজত যেতিয়া আপোনালোকে তাৰ when you will be entering into the heart of Indian knowledge system you will find যে মানৱ জীৱনৰ লগত বিজড়িত ভাৰতবৰ্ষই এটা বিষয়বস্তুকো বাদ দিয়া নাই আনকি মই ন্যায়শাস্ত্ৰ মই সায়েন্স অফ লজিকৰ কথা মই সিদিনা মই যোৱা 7 তাৰিখে মই কটন মহাবিদ্যালয়ত কৈছো গীতাত শ্ৰীকৃষ্ণই 10 নম্বৰ অধ্যায়ৰ 32 নম্বৰ শ্লোকত কৈছে বাদ প্ৰবাদতাম অহম তাৰ মানে কি কৈছে আই এম দি বাদ কৈছে যে তাৰ্কিকসকলৰ ভিতৰত তৰ্কশাস্ত্ৰৰ ভিতৰত I am Bado Prabhadatam Aham. I am not Jalpa, I am not Bitanda. According to Indian Nyaya Shastra, according to Indian science of logic, there are 3 kinds of debate. One is called Bado, one is called Jalpa, and the other one is called Bitanda. আমি এই যে তৰ্ক প্ৰতিযোগিতাসমূহ আয়োজন কৰোঁ কিয় we want to elevate Bitanda kind of debate into the Jalpa kind of debate. Then Jalpa kind of debate is to be transformed into Bado kind of debate because Bado is considered to be highest form of debate according to Indian knowledge system. আৰু সেইভাবে গীতাত শ্ৰীকৃষ্ণই কৈছে I am not Jalpa, I am not Bitanda, I am Bado Prabhadatam Aham. মই Jalpa কি Bitanda কি মই সেই বিষয়ে ব্যাখ্যা কৰিবলৈ নাযাওঁ কেৱল আপোনালোকক মই এটা ধাৰণা দিবলৈ যত্ন কৰিছো তাৰ পিছত মহাৰিষি শ্ৰী তৰবিন্দই কৈছে ভাৰতবৰ্ষৰ অৰ্থনৈতিক সমস্যা ভাৰতবৰ্ষৰ ৰাজনৈতিক সমস্যা ভাৰতবৰ্ষৰ সামাজিক সমস্যা কোনো ৰসায়ন বিজ্ঞানে পদাৰ্থ বিজ্ঞানে কোনো অৰ্থনীতি বিজ্ঞানে কেতিয়াও সমাধান কৰিব নোৱাৰে যেতিয়ালৈকে ভাৰতীয় মানুহে the Indian conception of life
ভাৰতে যি মহাজীৱনৰ বাবে প্ৰস্তুত হৈছে সেই মহাজীৱনৰ বিষয়ে যেতিয়ালৈকে আমি হৃদয়ঙ্গম কৰিব নোৱাৰিম তেতিয়ালৈকে কোনো পাৰ্থিৱ শাস্ত্ৰই ভাৰতবৰ্ষৰ অৰ্থনৈতিক সামাজিক ৰাজনৈতিক সমস্যাৰ কেতিয়াও সমাধান কৰিব নোৱাৰে ইমান সাহস কৰিছে ইমান সাহস কৰি কথা কৈছে মই এতিয়া অলপ আপোনালোকক মই অলপ পদ্ধতিগতভাৱে ভাৰতীয় জ্ঞান পৰম্পৰা আৰু তাৰ যিটো ইউনিভাৰ্চেল আৰু কণ্টেম্পৰাৰী ৰেলিভেন্স সাৰ্বজনীন আৰু সমসাময়িক প্ৰাসংগিকতাৰ বিষয়ে মই ক'বলৈ বিচাৰিছোঁ কিন্তু প্ৰথমতে আমি জানিব লাগিব এই ভাৰতীয় জ্ঞান পৰম্পৰা শব্দটোৰ পৰিভাষা কি ভাৰতীয় জ্ঞান পৰম্পৰা মানে কি এই যিটো ফ্ৰেজ বাক্যাংশ উই হেভ বিন হিয়াৰিং ফৰ দি ডিকেড অনলি আমি বিগত এক দশকৰ পৰা শুনিছোঁ ভাৰতত যেতিয়া ৰাজনৈতিক পট পৰিৱৰ্তন হৈছে আমি 2014 চনমানৰ পৰা শুনিছোঁ এই ইণ্ডিয়ান নলেজ ছিষ্টেম আমি এই ফ্ৰেজটো তাৰ আগত আমি শুনিছিলোঁ আন এটা শব্দ সেই শব্দটো কি আছিল ইণ্ডোলজি ভাৰত তত্ত্ব তেনেহ'লে ইণ্ডোলজি আৰু IQS একেই বস্তু নে পৃথক পৃথক বস্তু আৰু IQS মানে কি মই প্ৰথমতেই এটা কথা কৈ লৈছোঁ ঠিক যিধৰণে আমি অৰ্থনীতি বা বুক কিপিং পঢ়িবলৈ আহিলে যেনেকৈ আমাক প্ৰথমতে কোৱা হয় যে the term bookkeeping or accountancy has been defined variously by various authors ঠিক একেধৰণে IQS could be or IQS is being defined variously by various authors ভিন্নজনে ভিন্ন ধৰণে তাৰ আপোনাৰ পৰিভাষা প্ৰদান কৰিছে and moreover it is an evolving subject গতিকে it is more likely to be defined variously by various authors তেনেহ'লে আমাক এটা সৰ্বগ্ৰহণযোগ্য এটা পৰিভাষা লাগিব প্ৰথমতে যে ভাৰতীয় জ্ঞান পৰম্পৰা মানে আমি কি বুজিব বিচাৰিছোঁ তিনিজন লেখকে বি মহাদেৱন বিনায়ক ৰজত ভাট আৰু নাগেন্দ্ৰ পাভনা আৰএন নামৰ তিনিজন লেখকে যুটীয়াভাৱে লেখা IQS বিষয়ক এখন কিতাপত তেওঁলোকে এশাৰী বাক্যৰ মাত্ৰ IQS বিষয়ক এটা সংজ্ঞা দিছে আমাক মাত্ৰ এশাৰী বাক্য আৰু মই যিমানখিনি পঢ়া শুনা কৰিছোঁ ইট ইজ দি শ্বৰ্টেষ্ট পচিবল ডেফিনেশ্যন অফ IQS বাট ইন মাই অপিনিয়ন ইট ইজ দি মষ্ট কম্প্ৰিহেনচিভ ডেফিনেশ্যন অফ IQS মাত্ৰ এশাৰী বাক্যৰ তেওঁলোকে কি কৈছে IQS is a generic phrase IQS is a generic phrase that covers practically everything about India কিন্তু এইখিনিতে আমাৰ যিটো যুক্তিবাদী মনক এটা প্ৰশ্ন উত্থাপিত হ'ব যুক্তিবাদী মনত কি প্ৰশ্ন why everything relating to India should be recognized as India's knowledge কাৰণ এই ডেফিনেশ্যনটোত কি ক'লে it is a generic phrase that covers practically everything about India why everything about India should be regarded as Indian knowledge because তেতিয়া আমাৰ উত্তৰটো হ'ব because everything associated with India is also associated with a knowledge be it Indian literature be it Indian sculpture be it Indian architecture be it Indian art be it Indian polity be it Indian sociology আনকি এই যে আমাক যে কিছুমান একাংশ বুদ্ধিজীৱীয়ে ভাৰতবৰ্ষৰ প্ৰতি তেওঁলোকে হাঁহে যে এইখন দেশত 12টা মাহত 13টা উৎসৱ পালন কৰা হয় মইতো কওঁ 12টা মাহত 13টা নহয় আজিৰ দিনটোতে কিজানি সমগ্ৰ ভাৰতবৰ্ষত 13,000 উৎসৱ পালিত হৈছে কিন্তু আপোনালোকে যদি যিসকল গৱেষক আছে যদি অলপ সুচিন্তিতভাৱে যদি গৱেষণা কৰে এই 13,000 উৎসৱৰ অন্তৰালত মাত্ৰ 4টা বস্তু পাব কৰবাত হয়তো এটাত গুৰুত্ব প্ৰদান কৰা হৈছে কৰবাত দুটাত গুৰুত্ব প্ৰদান কৰা হৈছে কৰবাত 4টাতেই গুৰুত্ব প্ৰদান কৰা হৈছে কৰবাত হয়তো এটাত গুৰুত্ব প্ৰদান কৰা হৈছে you will find only 4 things broadly এই 4টা বস্তু কি কৈছে জ্ঞানম ঐক্যম স্বাতন্ত্ৰম and the samortham অর্থাৎ all these festivals are nothing but embodiment of power embodiment of freedom manifestation of unity or the manifestation of knowledge যিকোনো উৎসৱ আপুনি লওক একেবাৰে নাগালেণ্ডৰ পৰা নাইনিতাললৈকে কাশ্মীৰৰ পৰা কন্যাকুমাৰীলৈকে মহাৰাষ্ট্ৰৰ পৰা মেঘালয়লৈকে
এই যে তিনিফালে সাগৰ আমাৰ দেৱকান্ত বৰুৱাই গাই গৈছিল, উত্তৰে উত্তুংগগিৰি, দক্ষিণে সাগৰ, শত নদী বুকুৰে বাগৰে, পাৰে পাৰে সাজে ভাঙে কত ইতিহাস। এই যে আমাৰ তিনিফালে সাগৰ আৰু একফালে এই মহা হিমালয়, তাৰ ভূখণ্ডৰ মাজত আমি যিমান উৎসৱ পালন কৰোঁ, মই কেৱল এটা উদাহৰণ দিবৰ বাবে আৰু কোনটো কথা প্ৰতিপাদিত কৰাৰ বাবে, that everything associated with India is also associated with a knowledge. তাৰপিছত মই আপোনালোকক উদাহৰণ দিছোঁ। আচলতে শ্ৰী অৰবিন্দই কৈছে কিয় এই চাৰিটা বস্তু আমি পাম, তাৰোতো যুক্তি লাগিব। কৈছে এই চাৰিটাই আদৰ্শ সমাজৰ ভিত্তি, not the foundation of ordinary society but the foundations of ideal society. কি চাৰিটা? নলেজ, পাৱাৰ, ফ্ৰীডম এণ্ড ইউনিটি। কৈছে এই চাৰিটা বস্তুৱেই কৈছে যে আদৰ্শ সমাজৰ ভিত্তি, নট দি ফাউণ্ডেশ্যন অফ অৰ্ডিনাৰী ছ'চাইটি বাট দি ফাউণ্ডেশ্যন অফ আইডিয়েল ছ'চাইটি। এতিয়া মই সাধাৰণ এটা আমাৰ মহিলাসকলে ভাৰতবৰ্ষৰ এতিয়াও গৰিষ্ঠ সংখ্যক মহিলাই পালন কৰা এটা নিয়মৰ প্ৰতি দৃষ্টি আকৰ্ষণ কৰিছোঁ, যিটো পৰম্পৰাক আমাৰ পাশ্চাত্য নাৰীবাদী আন্দোলনে ভাৰতীয় নাৰীসকলক উচতাবলৈ যত্ন কৰে যে এয়া হেনো এটা দাসত্বৰ পৰিচায়ক। এণ্ড ইউ আৰ ফ্ৰী চিটিজেন অফ দিছ ফ্ৰী ৱৰ্ল্ড। আই এম নট গোয়িং টু ইম্প'জ ইট অন ইউ। মই কেৱল মাত্ৰ ব্যাখ্যা কৰিব বিচাৰিছোঁ। ইউ কেন একচেপ্ট ইট, ইউ কেন থ্ৰ' ইট এৱে, ইট ইজ আপ টু ইয়'ৰ উইজডম, ইট ইজ আপ টু ইয়'ৰ কনচিয়াছনেছ। আপোনালোকে গ্ৰহণ কৰিবও পাৰে, নকৰিবও পাৰে। কিন্তু মই যি ধৰণে বুজিছোঁ, হোৱাই এভৰিথিং এছ'চিয়েটেড উইথ ইণ্ডিয়া ইজ অলছ' এছ'চিয়েটেড উইথ এ নলেজ। ভাৰতবৰ্ষই কৈছে ৱেডাৰ কনচিয়াছলি অৰ আনকনচিয়াছলি, ইগন'ৰেণ্টলি অৰ নয়িংলি, জানি বা বুজি, ৱেডাৰ ইউ আৰ চাৰ্টাৰ্ড একাউণ্টেণ্ট, ৱেডাৰ ইউ আৰ এ ফিলচফাৰ, ৱেডাৰ ইউ আৰ এ চাইণ্টিষ্ট অথবা আপুনি এজন শিল্পী, হয় আপুনি খেতিয়ক, নহয় আপুনি গৃহিণী, আমি নয়িংলি অৰ আননয়িংলি উই আৰ অল হেডিং টুৱাৰ্ডছ জগতৰ প্ৰতি। উই আৰ অল হেডিং টুৱাৰ্ডছ দি লৰ্ড অফ দি ইউনিভাৰ্ছ। ৰাইট নাও উই আৰ পাৰ্ট অফ দি লৰ্ড অফ ইউনিভাৰ্ছ। গীতাই কি কৈছে? কৈছে মম এব অংশ সনাতন। এই জীৱ জগত কি? মাই পোৰ্চন ইটাৰনেল, মাই পোৰ্চন ইটাৰনেল। আৰু কৈছে ইভেঞ্চুৱেলি ওৱান ডে উই উইল বিকাম ব্ৰহ্মণ আৱাৰ চেল্ফ। But right now we are Nara. One day we will become Narottam, and finally we will become Narayan one day. Maybe after 50,000 births, maybe after 50,000 births, 50,000 জনমৰ পিছত। But we are surely, steadily, maybe slowly, but we are heading towards becoming Narayan. This is what Indian knowledge system declares. You may accept it, you may throw it away. আৰু এই কথাখিনিকেই বৃহদাৰণ্যক উপনিষদত আন ভাষাৰে কৈছে, যিটো শ্লোক আপোনালোকে সকলোৱে শুনিছে, অসতো মা সদ্গময়, তমসো মা জ্যোতিৰ্গময়, মৃত্যুৰ মা অমৃতম গময়। দিছ অমৃতম গময় ইজ নাথিং বাট বিকামিং নাৰায়ণ। আৰু এই একেখিনি কথাকে অসমৰ একমাত্ৰ দাৰ্শনিক শিল্পী জ্যোতিপ্ৰসাদে কি ভাষাৰে কৈ গৈছে? তোৰে মোৰে আলোকৰে যাত্ৰা, আমি পালোঁ জীৱনৰ অৰ্থ অভিনৱ। দিছ জীৱনৰ অৰ্থ অভিনৱ ইজ নাথিং বাট দি মৃত্যুৰ মা অমৃতম গময়, অসতো মা সদ্গময়, তমসো মা জ্যোতিৰ্গময়, তোৰে মোৰে আলোকৰে যাত্ৰা। জ্যোতিপ্ৰসাদে বাৰে বাৰে কি কৈছিল? তোৰে মোৰে আলোকৰে যাত্ৰা। অৰ্থাৎ জ্যোতিপ্ৰসাদে ইন আৱাৰ কালেক্টিভ লাইফ, আমাৰ সমষ্টি জীৱনত এটা জ্ঞানৰ অভিযাত্ৰাৰ কথা কৈ গৈছিল, আৰু অসমৰ মানুহে অংগুষ্ঠ প্ৰদৰ্শন কৰিছে। গতিকে এই যে মই কৈছোঁ যে আমাৰ যিটো আল্টিমেট ডেষ্টিনি হ'ল টু বিকাম নাৰায়ণ। বৰ্তমান উই আৰ নৰ, ওৱান ডে উই উইল বিকাম নৰোত্তম, ফাইনেলি উই উইল বিকাম নাৰায়ণ, বাট মে বি কনচিয়াছলি অৰ আনকনচিয়াছলি। ঠিক সেইধৰণে আমাক কোৱা হয় কেৱল ৰাধাই কৃষ্ণৰ প্ৰতি বাউলী হৈ থকা নাছিল, কেৱল ৰাধাই বাউলী হৈ থকা নাছিল, সেই 16,000 গোপিনীয়েই কেৱল কৃষ্ণৰ প্ৰতি বাউলী হৈ থকা নাছিল। আনকি আমাৰ এই ঐতিহাসিক যুগত মীৰাবাইয়েও এদিন নিজৰ ঘৰ সংসাৰ, নিজৰ স্বামীক ত্যাগ কৰি কৃষ্ণৰ পিছে পিছে দৌৰিছিল। আৰু বৰ্তমান সময়তো পুৰুষেই হওক বা নাৰীয়েই হওক, উই আৰ অল আফটাৰ শ্ৰীকৃষ্ণ।
উই আৰ অল আফটাৰ শ্ৰীকৃষ্ণ। আৰু সেইবাবে অতীত ভাৰতবৰ্ষত আজি কি হৈছে মই নাজানো, থ্ৰু দি হিউমেন হাজবেণ্ড অল আমাৰ নাৰীসকলে আচলতে জগতৰ প্ৰতীক সন্ধান কৰিছিল। থ্ৰু হিউমেন প্ৰতি সন্ধান কৰিছিল জগতৰ প্ৰতীক। জগতৰ প্ৰতি ৱাজ দি ডেষ্টিনেশ্যন। মই যে কৈছোঁ এটা অন্তত জ্ঞান তত্ত্ব বিজড়িত হৈ আছে, ইউ মে একচেপ্ট ইট, ইউ মে থ্ৰ' ইট এৱে, ইট ইজ আপ টু ইয়'ৰ উইজডম। আৰু সেইবাবে যেতিয়া মূৰত সেন্দুৰ পিন্ধিছিল আমাৰ ভাৰতীয় নাৰীসকলে, তেতিয়া নিজৰ মানৱ স্বামীৰ নাম ল'ব নালাগে। কাৰ নাম ল'ব লাগিছিল? তেওঁ কৈছে, তেওঁলোকে মন্ত্ৰ মাতিছিল ওম কৃষ্ণায় নমঃ। চি ইজ আফটাৰ শ্ৰীকৃষ্ণ। ইট ইজ জাষ্ট চিম্বলিকেল। তাৰপিছত যেতিয়া কপালত সিন্দুৰ পিন্ধে তেতিয়াও মন্ত্ৰ উচ্চাৰণ কৰিব লাগিছিল ওম কেশৱায় নমঃ। যেতিয়া ইয়াতে কণ্ঠনলীত সেন্দুৰ পিন্ধে তেতিয়া মন্ত্ৰ উচ্চাৰণ কৰিব লাগিছিল ওম গোবিন্দায় নমঃ। যেতিয়া হাতত পিন্ধিছিল তেতিয়া মন্ত্ৰ উচ্চাৰণ কৰিছিল ওম মধুসূদনায় নমঃ। আৰু তাৰপিছত যেতিয়া কাপোৰত সেন্দুৰ লগাইছিল তেতিয়া মন্ত্ৰ উচ্চাৰণ কৰিব লাগিছিল ওম বাসুদেৱায় নমঃ। আমি নয়িংলি অৰ আননয়িংলি, কেৱল নাৰীয়েই নহয়, নাৰীসকলৰ বাবে এইটো এটা পৰম্পৰা, এটা পদ্ধতি, এটা সামাজিক স্তৰত এটা অনুশীলনৰ বাবে এটা পদ্ধতি নিৰূপিত হৈছিল। কিন্তু এই যে মই এইভাবে কিয় ক'বলৈ গৈছোঁ যে হোৱাই এই তিনিজন লেখকে কৈছে যে IKS ইজ এ জেনেৰিক ফ্ৰেজ ডেট কাভাৰ্ছ প্ৰেক্টিকেলি এভৰিথিং এবাউট ইণ্ডিয়া, বিকজ এভৰিথিং এছ'চিয়েটেড উইথ ইণ্ডিয়া ইজ অলছ' এছ'চিয়েটেড উইথ এ নলেজ। তেনেহ'লে এতিয়া ইয়াৰ মাজত যিহেতু এভৰিথিং এছ'চিয়েটেড বুলি কৈছে, ভাৰতৰ অতীত, ভাৰতৰ বৰ্তমান, ভাৰতৰ ভৱিষ্যত, অল জিঅ'গ্ৰাফিকেল ৰিজন, ভাৰতৰ সাহিত্য, সংস্কৃতি, বাণিজ্য, সমাজ, ৰাজনীতি, ভূগোল, বিজ্ঞান, সকলোবোৰেই ভাৰতীয় জ্ঞান পৰম্পৰাৰ পৰিধিৰ অন্তৰ্গত। প্ৰতিটো ভাষা, আনকি প্ৰতিটো উপভাষা। কিয় অতীত বৰ্তমান? কাৰণ কৈছে নলেজ ইজ কণ্টিনিউৱাছলি চিন্থেচাইজড বাই এনি ছ'চাইটি। নলেজ ইজ দি বুক অফ নলেজ ইজ নট এ ক্ল'জ চেপ্টাৰ, ক্ল'জ বুক। নলেজ আজিও জ্ঞান আমাৰ উন্মেষিত হৈ আছে। সেইবাবে ভাৰতীয় জ্ঞান পৰম্পৰাৰ পৰিধিৰ পৰা ভাৰতৰ অতীত, ভাৰতৰ বৰ্তমান, ভাৰতৰ ভৱিষ্যত আমি এটাকো বাদ দিব নোৱাৰোঁ। ভাৰতৰ ভূগোল, ভাৰতৰ একেবাৰে মেঘালয়ৰ পৰা মহাৰাষ্ট্ৰলৈকে, কাশ্মীৰৰ পৰা কন্যাকুমাৰীলৈকে এটাও অঞ্চল বাদ দিব নোৱাৰোঁ। কেৱল মাত্ৰ 16টা স্বীকৃত ভাষাই নহয়, ভাৰতত এই যে হাজাৰ হাজাৰ উপভাষা আছে, যিমান উপভাষা আছে প্ৰতিটো উপভাষাৰ ভিতৰত থকা জ্ঞান তত্ত্বক বিচাৰি উলিয়াব লাগিব। আৰু সেইবাবে অন্তত মোৰ দৰে ব্যক্তিক ভাৰতীয় জ্ঞান পৰম্পৰাৰ সমগ্ৰ বিষয়ত জানিবৰ বাবে এটলিষ্ট আই নিড 5000 বাৰ্ড। অন্তত 5000 জন্ম লোৱাৰ পিছতো কিজানি মই ভাৰতীয় জ্ঞান পৰম্পৰাৰ কেৱল 1%ও জানিব পাৰিম নাই, তাৰ কোনো নিশ্চয়তা নাই। আপোনালোক আশ্চৰ্যচকিত হ'ব, ভাৰতবৰ্ষৰ সমৃদ্ধ সময়ত আনকি হাতী কেনেকৈ পালন কৰিব লাগে, ঘোঁৰা কেনেকৈ প্ৰতিপালন কৰিব লাগে, শৃংগাৰ ৰসৰ ওপৰতো একোখনকৈ পৃথক শাস্ত্ৰ আছিল, যুক্তিতৰ্কৰ ওপৰতো পৃথক শাস্ত্ৰ আছিল, কি বিষয়ৰ ওপৰত নাছিল। 64টি কলা মানৱ জীৱনৰ লগত জড়িত এটা বিষয়কো ভাৰতবৰ্ষই বাদ দিয়া নাছিল, এটা বিষয়কো। তেনেহ'লে এতিয়া মই এটা সাধাৰণ ধাৰণা দিবলৈ খুজিছোঁ, ইণ্ডোলজি শব্দটোৰ লগত IKS শব্দটোৰ কি পাৰ্থক্য? প্ৰথম পাৰ্থক্য, IKS is a word or phrase coined by Indian themselves. ভাৰতীয়সকলে এই শব্দটো ব্যৱহাৰ কৰিছে, আমি নিজে। কিন্তু ইণ্ডোলজি was coined by westerners themselves. পাশ্চাত্যবাসীয়ে এই ফ্ৰেজটো ব্যৱহাৰ কৰিছিল। কিহৰ বাবে? তেওঁলোকে ভাৰতৰ বিষয়ে কেৱল মাত্ৰ নহয়, দক্ষিণ এছিয়া সম্বন্ধে যিটো অধ্যয়ন, সাউথ এছিয়ান ষ্টাডিজ, আৰু এই সাউথ এছিয়ান ষ্টাডিৰ এটা উপাদান হিচাপে তেওঁলোকে ভাৰতবৰ্ষৰ বিষয়ে অধ্যয়ন কৰিছিল। কিন্তু IKS প্ৰেক্টিকেলি কাভাৰ্ছ এভৰিথিং এবাউট ইণ্ডিয়া। তাৰপিছত ইণ্ডোলজিয়ে কেৱল 4টা বিষয়বস্তুৰ ওপৰত অধ্যয়ন কৰিছিল, লেংগুৱেজ লিটাৰেচাৰ, তাৰপিছত লেংগুৱেজ লিটাৰেচাৰ, হিষ্ট্ৰী এণ্ড কালচাৰ। এই 4টা বিষয়ৰ বাহিৰে তেওঁলোকে বেলেগ বস্তু অধ্যয়ন নকৰে, ইণ্ডোলজি যিটো বিষয়বস্তু। কিন্তু ভাৰতীয় জ্ঞান পৰম্পৰা মানে ভাৰতবৰ্ষৰ বিষয়ে সমস্ত
একেবাৰে আদিৰ পৰা অন্তলৈকে সমস্ত। তাৰপিছত আৰু এটা পাৰ্থক্য হ'ল ইণ্ডোলজি ইজ পিয়ৰলি এন একাডেমিক ডিচিপ্লিন। একাডেমিক ডিচিপ্লিন মানে কি আকৌ? তেনেহ'লে নন একাডেমিক ডিচিপ্লিনৰ অৰ্থ কি? এই যে আমাক বিশ্ববিদ্যালয়সমূহে NEP 2022ৰ বদন্যতাত আমাক কি বুলি নিযুক্তি দিছে? উই আৰ প্ৰফেচাৰ অফ প্ৰেক্টিছ, উই আৰ প্ৰেক্টিশ্যনাৰ। That is why we are appointed as professor of practice. We are not strictly আমি একাডেমিক ডিচিপ্লিনৰ মাজেৰে সেই বিষয়টোৰ অধ্যাপক হোৱা নাই। থ্ৰু আৱাৰ প্ৰেক্টিছ উই আৰ প্ৰেক্টিশ্যনাৰ, আমি অনুশীলন অধ্যাপক। ঠিক সেইধৰণে এটা বস্তুক যেতিয়া আমি একাডেমিক ডিচিপ্লিন বুলি ক'ম, ঠিক যিধৰণে বস্তুটো বুজিবলৈ লাগিলে মই অলপমান ক্ৰিটিচাইজ কৰা বুলিয়েই ধৰক, বাট ইট ইজ মাই পাৰ্চনেল ইণ্ডিভিজুৱেল মোৰ ব্যাখ্যা। বৰ্তমান যুগত যিধৰণে এই যে আপোনালোকে PhD কৰে, এইটো জ্ঞান অন্বেষণৰ এটা মাধ্যম নে ইট ইজ এ ষ্টাডি অফ মেথডলজি অনলি, মই নাজানো। আৰু এই মেথডলজিটো 101% ৱেষ্টাৰ্ণ মেথডলজি, তাত 1% ভাৰতীয়ত্বৰ একো নাই। যেতিয়া মই সমাজতত্বৰ বিষয়ে এটা গৱেষণা কৰিছোঁ, মই কি গৱেষণা কৰিছোঁ, গৱেষণাৰ কণ্টেণ্ট কি, বিষয়বস্তু কি, তাতকৈও গুৰুত্বপূৰ্ণ কথাটো হ'ল মেথডলজি। মেথডলজি ডমিনেটছ ৰিচাৰ্চ প্ৰজেক্ট, আৰু তেতিয়াহে তাক একাডেমিক ষ্টাডি বুলি গণ্য কৰা হ'ব। ঠিক সেইধৰণে আমি একাডেমিক ষ্টাডি বুলি ক'ব লাগিলে তাত চিলেবাছ থাকিব লাগিব, ইভেলুৱেশ্যন থাকিব লাগিব, ৱৰ্কশ্বপ, ছেমিনাৰ, ডিছকাশ্যনছ, তাৰ নিৰ্দিষ্ট প্ৰণালীবদ্ধভাৱে অধ্যয়ন কৰিব লাগিব। দেয়াৰ হেজ টু বি এ ফ্ৰেমৱৰ্ক। কিন্তু IQS ইট কুড বি একাডেমিক এজ ৱেল এজ নন একাডেমিক ষ্টাডি। IQS বুলি ক'বলৈ গ'লে তাৰ কোনো ৰেষ্ট্ৰিকশ্যন নাই। আপুনি যি ধৰণেই নহওক ভাৰতৰ বিষয়ে জানিব লাগে, কেৱল মাত্ৰ একাডেমিকেলি আপুনি যি ধৰণেই পাৰে। আৰু সেইবাবে NEP 2020 এতিয়া আমাৰ বিষয়বোৰ মাল্টিডিচিপ্লিনাৰী কৰি তুলিছে। একদম ষ্ট্ৰিক্ট একাডেমিক ৰিজিমৰ মাজত কাকো আৰু কাৰাৰুদ্ধ কৰি ৰাখিব খোজা নাই। মই সাধাৰণভাৱে আপোনালোকক IQS, ইণ্ডোলজি, তাৰ যিটো এম্বিট এণ্ড টাইম ডাইমেনশ্যন, সাধাৰণ এটা মই ধাৰণা দিলোঁ। এতিয়া মই আহিছোঁ তাৰ যিটো সমসাময়িক প্ৰাসংগিকতা। মই প্ৰথমতেই কাৰণ এটা ক'লোঁ, সমসাময়িক প্ৰাসংগিকতাৰ মূল কাৰণটো কি? আমি ভাৰতবৰ্ষৰ শিক্ষিত সমাজক ভাৰতবৰ্ষৰ মূল সুঁতিলৈ, ভাৰতবৰ্ষৰ মূলৰ সৈতে পুনৰ সংযুক্ত কৰিব বিচাৰিছোঁ। কিয়? কাৰণ ভাৰতবৰ্ষ কনভিন্সড যে শিক্ষিত সমাজ ভাৰতীয়ত্বৰ মূলৰ পৰা আমি বিচ্ছিন্ন হৈছোঁ। কিয় বিচ্ছিন্ন হৈছোঁ? শ্ৰী অৰবিন্দই আজিৰ পৰা 100 বছৰ আগত কোৱা এষাৰি বাক্য আমি ক'ব বিচাৰিছোঁ। তাৰ মাজতেই তেওঁক যেনিবা 100 বছৰ আগেই IQSৰ হিডেন এজেণ্ডা তেওঁ ডিক্লেয়াৰ কৰি থৈ গৈছে। তেওঁ কি কৈ গৈছে? তেওঁ কৈছে modern world is still mainly European. Modern world is still mainly European. A world dominated by the European mind and Western civilization. তাৰপিছত কৈছে we claim to set right this undue preponderance. We claim to set right this undue preponderance. Why? To reassert the Asiatic and for ourselves the Indian mind, and to preserve and develop the great values of Asiatic and of Indian civilization. Yes, this is our hidden agenda. We want to set right this undue preponderance, this undue importance of the domination of Western civilization, because modern world is purely still mainly European world. আৰু সেইভাবে আমাৰ শিক্ষিতসকল এই পাশ্চাত্য জ্ঞান প্ৰণালীৰ দ্বাৰা তৰ্কশাস্ত্ৰ হওক, অৰ্থনৈতিক শাস্ত্ৰ হওক, দৰ্শন শাস্ত্ৰ হওক, গণিত শাস্ত্ৰ হওক, পদাৰ্থবিদ্যা হওক, সকলো বিষয়ৰ ক্ষেত্ৰতেই আমি যিটো পদ্ধতিৰে শিক্ষিত হৈছোঁ কেৱল পাশ্চাত্য জ্ঞান প্ৰণালীৰ দ্বাৰা শিক্ষিত হৈছোঁ। কিন্তু ভাৰতবৰ্ষই দাবী কৰে যে উই হেভ এন অল্টাৰনেটিভ। আমাৰ ভাৰতবৰ্ষটো এটা অল্টাৰনেটিভ জ্ঞান প্ৰণালী, এটা অল্টাৰনেটিভ পেডাগজি উই হেভ। তেনেহ'লে প্ৰশ্ন হ'ল, মই তাৰ যিটো মূল ঐতিহাসিক কাৰণ, বহুতে ভাৰতবৰ্ষৰ যিসকল সমালোচক আছে
ভাৰতবৰ্ষৰ বিৰুদ্ধে সুযোগ পালেই তেওঁলোকে সমালোচনা কৰে। কিন্তু আমি এটা ঐতিহাসিক বিগত 1400 বছৰ ভাৰতবৰ্ষৰ বিগত 1400 বছৰৰ বিষয়ে যদি আমি অলপ দৃষ্টিপাত কৰোঁ, বিগত 1400 বছৰৰ পৰা ভাৰতবৰ্ষ এক প্ৰকাৰ ক'বলৈ গ'লে আজিলৈকে সুস্থিৰ হ'ব পৰাই নাই। কিয়? 712 খ্ৰীষ্টাব্দৰ পৰা ভাৰতবৰ্ষই সুদীৰ্ঘ 500 বছৰ বীৰ বিক্ৰমেৰে ইছলামিক আক্ৰমণকাৰীৰ বিৰুদ্ধে সংগ্ৰাম কৰিব লগা হৈছে। সুদীৰ্ঘ 500 ইয়াৰ্ছ, লং 500 ইয়াৰ্ছ। আৰু অৱশেষত তৰাইনৰ যুদ্ধত, দ্বিতীয়খন যুদ্ধত 1192 চনত যেতিয়া পৃথ্বীৰাজ চৌহান পৰাজিত হৈছিল, প্ৰথমখনত এবছৰ আগত হোৱা যুদ্ধত পৃথ্বীৰাজ চৌহান বিজয়ী হৈছিল। 1192ত আমি যেতিয়া পৰাজিত হ'লোঁ, তাৰ পিছতেই গজনবী বংশৰ পতন হ'ল। লাহোৰ ঘূৰিয়ে দখল কৰিলে আৰু অৱশেষত 1206 খ্ৰীষ্টাব্দত প্ৰথমতে পশ্চিমবংগত, তাৰপিছত দিল্লীত মোগলে ভাৰতৰ শাসন ব্যৱস্থা দখল কৰিলে। আৰু সেইখিনি সময়ত ভাৰতবৰ্ষৰ এক প্ৰকাৰ আৰম্ভ হৈছিল ভাৰতৰ সমৃদ্ধ যুগৰ সময়ত, সংস্কৃত সাহিত্যৰ ধ্ৰুপদী যুগৰ সময়ত 712 খ্ৰীষ্টাব্দত। পৃথিৱীৰ কোনো জাতি 500 বছৰ নিৰৱচ্ছিন্নভাৱে এটা ফৰেইন পাৱাৰৰ বিৰুদ্ধে যুদ্ধ কৰিছে। আন জাতি হোৱা হ'লে কেতিয়াবাই নিশ্চিন্ন হৈ গ'লহেঁতেন। 500 লং ইয়াৰ্ছ। আৰু তাৰপিছত 1200 খ্ৰীষ্টাব্দৰ পৰা 1600 খ্ৰীষ্টাব্দলৈকে কি হ'ল? 1200 খ্ৰীষ্টাব্দৰ পৰা 1600 খ্ৰীষ্টাব্দলৈকে মোগলৰ সাম্ৰাজ্য। আৰু 1600 খ্ৰীষ্টাব্দত ব্ৰিটিছৰ ৰাণীয়ে ইষ্ট ইণ্ডিয়া কোম্পানী গঠন কৰে আৰু ভাৰতবৰ্ষত বাণিজ্য কৰিবৰ বাবে মুক্ত অধিকাৰ প্ৰদান কৰে। আৰু প্ৰথমখন জাহাজ ইষ্ট ইণ্ডিয়া কোম্পানীৰ আহি উপস্থিত হৈছিল 1608 খ্ৰীষ্টাব্দত। তাৰপিছত জাহাংগীৰৰ পৰা অনুমতি প্ৰথমতে লাভ কৰে 1613 চনত। তাৰপিছত প্ৰথমতে কেৱল চুৰাটত ফেক্টৰী খুলিবৰ বাবে, আৰু তাৰপিছত 1615 চনত সমগ্ৰ মোগল অধ্যুষিত অঞ্চলত উদ্যোগ প্ৰতিষ্ঠা কৰাৰ বাবে একচেটীয়া ৰাইট লাভ কৰে। আৰু তাৰপিছত 1764 চনত বিখ্যাত পলাচী যুদ্ধত, 1757 খ্ৰীষ্টাব্দত পলাচী যুদ্ধত আৰু তাৰপিছত বক্সাৰ যুদ্ধত মোগল সম্ৰাট পৰাজিত হোৱাৰ পিছত ভাৰতৰ ৰাজনৈতিক ক্ষমতা from a trading company, East India Company became a territorial power. তেনেহ'লে আপুনি মোক ক'বলৈ কওক, 1947 চন অৰ্থাৎ 712 খ্ৰীষ্টাব্দৰ পৰা 1947 চন পৰ্যন্ত আমি উই ৱেৰ আণ্ডাৰ ফৰেইন ডমিনেশ্যন ওৱান আফটাৰ another. পৃথিৱীৰ আন দেশ যদি হ'লহেঁতেন কেতিয়াবাই নিশ্চিন্ন হৈ গ'লহেঁতেন। কিন্তু সেই সময়ত আমাক যদি ৰক্ষা কৰিছে, আমি সকলোৱে একেমুখে উই শুড বি থেংকফুল, উই শুড বি গ্ৰেটফুল টু ওৱান মুভমেণ্ট অফ ইণ্ডিয়া। যদি এই সময়ছোৱাৰ ভিতৰত অৰ্থাৎ 1200 খ্ৰীষ্টাব্দৰ পৰা এই যদি সুদীৰ্ঘ 1700-1800 শতিকালৈকে ভাৰতবৰ্ষক কোনটো আন্দোলনে আনফালে প্ৰশাসিত কৰিছিল? ইট ৱাজ দি ভক্তি মুভমেণ্ট অফ ইণ্ডিয়া, দি বৈষ্ণৱাইট মুভমেণ্ট অফ ইণ্ডিয়া। শ্ৰী অৰবিন্দই কৈছে ভাৰত প্ৰতিভাৰ অন্তিম দীপ্তি। যদি এই সময়খিনিত যদি ভাৰতবৰ্ষত বৈষ্ণৱ ধৰ্ম আন্দোলনে অসমত যি ধৰণে শংকৰদেৱ, ঠিক তেনেধৰণে বংগত চৈতন্যদেৱ, দক্ষিণত আলোৱাৰসকল, সমগ্ৰ ভাৰতবৰ্ষত যদি এই বিগত 1000 বছৰত ভাৰতবৰ্ষত যদি ভক্তি আন্দোলনে যদি এটা বুলৱৰ্কৰ দৰে, এটা দুৰ্গৰ দৰে যদি কাম কৰি নাথাকিলেহেঁতেন, ভাৰত কেতিয়াবাই নিশ্চিন্ন হৈ গ'লহেঁতেন। গতিকে আমি সেই পটভূমিকাৰ পৰা আমি এই যে ভাৰতীয় শিক্ষিত শ্ৰেণীৰ যিটো হিপনোটিজিম, তেওঁলোক কিয়? কাৰণ উই ৱেৰ এ ডিফিটেড নেশ্যন। আমি পৰাজিত হৈছিলোঁ। Though we heroically resisted 500 years, আমি পৰাজিত জাতি হৈছিলোঁ। আৰু সেই সময়ত আমাৰ অধঃপতনৰ সময়। সেইবাবেই ভাৰতীয় শিক্ষিতসকলক আমি প্ৰয়োজন হৈছে ভাৰতবৰ্ষৰ ক্ৰিয়েটিভিটি, ভাৰতবৰ্ষৰ ইণ্টেলেকচুৱেলিটি, ভাৰতবৰ্ষৰ পাৱাৰ অফ স্পিৰিচুৱেলিটিৰ সৈতে পৰিচিত কৰি দিয়া। কাৰণ শিক্ষিতসকলে জানে যে 712 খ্ৰীষ্টাব্দৰ পৰা 1947 চনলৈ ভাৰতবৰ্ষই কেৱল বিদেশী শক্তিৰ বিৰুদ্ধে কেৱল সংঘৰ্ষ কৰোঁতেই সময় অতিবাহিত কৰিব লগা হৈছে। আৰু সেই পটভূমিতেই মই অলপমান কিয় আমাৰ শিক্ষিতসকল কি কাৰণে আমি সাংস্কৃতিকভাৱে আমাৰ নিজৰ সংস্কৃতিৰ পৰা
বিস্তুত হৈ গ'লোঁ। এই কথাখিনি মই আলোচনা কৰিম ৰামস্বৰূপ নামৰ এজন ব্যক্তি, আৰু যিজন ব্যক্তিয়ে লিখিছিল এটা আৰ্টিকল যিটো মই গুৱাহাটী কমাৰ্চ কলেজৰ 12th ষ্টেণ্ডাৰ্ডৰ দ্বাদশ শ্ৰেণীৰ ছাত্ৰ হৈ থাকোঁতেই পঢ়িছিলোঁ। তেতিয়া যি ভালদৰে হৃদয়ংগম কৰিছিলোঁ, আজি বেছি ভালদৰে হৃদয়ংগম কৰিব পাৰিছোঁ। বিকজ এট ডেট টাইম ইট ৱাজ পাব্লিছড ইন যে এক্সপ্ৰেছত সেইটো প্ৰকাশিত হৈছিল প্ৰবন্ধ, এটা একেবাৰে নাতি দীৰ্ঘ প্ৰবন্ধ ৰামস্বৰূপ নামৰ। আৰু মোৰ দৃষ্টিত হু ৱাজ ৰামস্বৰূপ, ৰাদাৰ হু ইজ ৰামস্বৰূপ, হি ইজ দি অনলি লিভিং চেজ অফ পোষ্ট ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়া। তেওঁ কৈছে, when two cultures meet on unequal military terms, two cultures meet on unequal military terms, as the Hindu culture met the West and earlier met Islam, it gives rise to grave problems of self-identity. কাৰ বাবে? For the defeated party. আমি প্ৰথমতে ইছলামিক আক্ৰমণকাৰীৰ লগত 500 বছৰ পৰাক্ৰমেৰে যুদ্ধ কৰাৰ পিছত পৰাজিত হ'লোঁ, আৰু অৱশেষত আমি কূটনৈতিক যুদ্ধত ব্ৰিটিছৰ সৈতে পৰাজিত হ'লোঁ। আৰু সেইবাবে কি কৈছে? ইট গিভছ ৰাইজ টু গ্ৰেভ প্ৰব্লেমছ অফ চেল্ফ আইডেণ্টিটি ফৰ দি ডিফিটেড পাৰ্টি। কৈছে, when India finally realized that she had lost in a military and diplomatic contest and the British were supreme, she was overwhelmed. She was overwhelmed and filled with a deep sense of inferiority. এই যে কৈছে she was filled with a deep sense of inferiority, she মানে কোন? ভাৰতবৰ্ষৰ কোনটো ছেকশ্যন? অশিক্ষিত মানুহে নাজানে। অশিক্ষিত মানুহে হোৱাট ইজ হেপেনিং ইন দি কাণ্ট্ৰি অশিক্ষিত মানুহে নাজানে। অশিক্ষিত মানুহে সদায় শিক্ষিত মানুহক অনুসৰণ কৰে। আৰু এয়া মই কোৱা কথা নহয়, গীতাই কৈছে অৰ্জুনক, শ্ৰীকৃষ্ণই 3 নম্বৰ অধ্যায়ৰ 21 নম্বৰ শ্লোকত কৈছে যে বোপাই তুমি যুদ্ধ নকৰাকৈ নাথাকিবা। তুমি যদি যুদ্ধ নকৰা, তুমি সমাজৰ শ্ৰেষ্ঠ ব্যক্তি, তোমাক আনে অনুসৰণ কৰিব। আৰু সেইবাবে শিক্ষিত শ্ৰেণীয়ে filled with deep sense of inferiority. কৈছে when India finally realized that she had lost in a military and diplomatic contest and that the British were supreme, she was overwhelmed and filled with a deep sense of inferiority. আৰু তাৰ পিছত ৰামস্বৰূপে লিখিছে এনে অৱস্থাত কৈছে কি বুলি কৈছে? under such circumstances as it usually happens, other non-military forces came into play. And what were those other non-military forces? কৈছে different people sought psychological rehabilitation in different ways. ভিন্নজনে ভিন ভিন ধৰণে উপায় নিৰ্বাচন কৰি ল'লে। কৈছে some retired into their cell and became apathetic. খামুকৰ খোলাৰ ভিতৰত যেনেকৈ মানুহ সোমাই যায়, খামুকৰ খোলাৰ ভিতৰত retired into their cell and became apathetic. দেশত যি হয় হৈ থাকক, কোন ব্ৰিটিছে শাসন কৰিছে নে মোগলে শাসন কৰিছে, হোৱাট ইজ হেপেনিং, হোৱাট ইজ গোয়িং অন, লেট দেম হেপেন। কৈছে মেজৰিটি মেড দি চিটুৱেশ্যন। কেনেকৈ মেজৰিটি মেড দি চিটুৱেশ্যন? বাই চেল্ফ ৰিপুডিয়েশ্যন। চেল্ফ ৰিপুডিয়েশ্যন মানে নিজক অস্বীকাৰ কৰিলে। চেল্ফ ৰিপুডিয়েশ্যন এণ্ড হোলচেল ইমিটেশ্যন, পাইকাৰী হাৰত আমি অনুসৰণ কৰিবলৈ ল'লোঁ। হোলচেল ইমিটেশ্যন অফ হোৱাট? কৈছে দে ডিজন দেয়াৰ নেশ্যনহুড and their culture and adopted the ways and attitudes of the victor whom they regarded as their superiors. They shaped their self-respect through self-alienation. অৰ্থাৎ এই শিক্ষিত শ্ৰেণীটোৱে নিজৰ আত্মসন্মান ৰক্ষা কৰিছিল কেনেকৈ? এই যে নিজৰ জাতীয়তাক ত্যাগ কৰি, নিজৰ জাতীয়তাক অস্বীকাৰ কৰি, ভিক্টৰক সুপ্ৰিম বুলি জ্ঞান কৰি ৰিটায়াৰ্ড ইন টু দেয়াৰ চেল বিকেম একেবাৰে উদাসীন হৈ পৰিছিল। আৰু তাৰ পিছত তেওঁ লিখিছে দিছ চেল্ফ এলিনেশ্যন was an important component of the intellectual ferment that followed the British conquest of India. It was very pervasive and attacked all strata of the society, particularly the intellectual elites. অৰ্থাৎ আমাৰ যিটো বৌদ্ধিক বৰ্গটোক আটাইতকৈ বেছি প্ৰভাৱান্বিত কৰিছিল। আৰু তাৰ পিছত কৈছে যে fed by many sources it became increasingly more powerful, today it seems to dominate. অৰ্থাৎ এই সাংস্কৃতিক যিটো এলিনেশ্যন, আমাৰ যিটো আত্মবিচ্যুতিকৰণ, যিটো সংস্কৃতিৰ পৰা আমি যিটো আমাৰ শিক্ষিত সমাজ আঁতৰি আহিছে, এই আঁতৰি অহা কথাটো কৈছে টুডে ইট ছিমছ টু ডমিনেট এণ্ড ডেট ইজ ৱাই UGC has imposed, compulsorily imposed IQS on the educated sections of India. তেনেহ'লে তাৰপিছত মই আন এটা কথাৰ পৰা আপোনালোকক
মই ব্যাখ্যা অলপ আগবঢ়াব বিচাৰিছোঁ একেখিনি কথা তাৰপিছত মই একেবাৰে সংক্ষিপ্তভাৱে কৈছোঁ যিমান মই সংক্ষিপ্তভাৱে ক'ব পাৰোঁ তেনেহ'লে এতিয়া সুধিব পাৰে IKS মানে কি তেনেহ'লে IKS মানে কি প্ৰথমতে ক'লোঁ প্ৰেক্টিকেলি এভৰিথিং এবাউট ইণ্ডিয়া কিন্তু তাতো আমাৰ অৰ্থটো স্পষ্ট নহ'ল প্ৰেক্টিকেলি এভৰিথিং এবাউট ইণ্ডিয়া মানে আমি কি বুজিম মই ইয়াত ৰাজনীতি বিজ্ঞানৰ হয়তো অধ্যাপক অধ্যাপিকা বা ছাত্ৰ ছাত্ৰী নাই পৃথিৱীৰ ৰাজনীতি বিজ্ঞানৰ কিতাপত ইনক্লুডিং ডেট অফ অক্সফৰ্ড হাৰ্ভাৰ্ড এণ্ড কেম্ব্ৰিজ I do not know if there is something like mission of nationalism জাতীয়তাবাদৰ ব্ৰত মিছন অফ নেশ্যনেলিজিম বুলি কিবা বস্তু ৰাজনীতি বিজ্ঞানৰ শিক্ষকে ৰাজনীতি বিজ্ঞানৰ ছাত্ৰ ছাত্ৰীক পঢ়ুৱাই নে নপঢ়ুৱাই I am personally not aware কিন্তু শ্ৰী তৰবিন্দই when we were subjugated যেতিয়া আমি পৰাধীন আছিলোঁ তেতিয়াই তেওঁ ভাৰতৰ মিছন অফ নেশ্যনেলিজিম তেওঁ স্পেচিফাই কৰিছে যে why we are fighting for the triumph of our nationalism what is the goal of nationalism What is the goal of Indian nationalism? What is the mission of Indian nationalism? And this very mission of Indian nationalism is the very relevance of Indian knowledge system, is the very hidden agenda of Indian knowledge system. Orthat mission of Indian nationalism and the mission of Indian knowledge system not only similar, they are identical. And what were they? Because to recover Indian thought. To recover Indian thought, Indian character, Indian perception, Indian energy, Indian greatness. There are 5টা শব্দৰ কথা কৈছে that this is our mission of Indian nationalism and this is also the mission of Indian knowledge system. This is also the hidden agenda of Indian knowledge system. We want to recover Indian thought. We want to recover Indian character. We want to recover Indian perception. We want to recover Indian energy. We want to recover Indian greatness. But why? We are already taught by Western knowledge system. We are already dominated by the Western knowledge system. And we are all proud of our Western knowledge system. আমি প্ৰত্যেকেই গৌৰৱান্বিত যে আমাক পাশ্চাত্য জ্ঞান প্ৰণালীৰে শিক্ষিত কৰিছে আমি শিক্ষিত হৈছোঁ আজিয়েই যদি গুৱাহাটী কমাৰ্চ কলেজত হাৰ্ভাৰ্ডৰ এজন মেনেজমেণ্টৰ অধ্যাপকে বক্তৃতা দিবলৈ আহে মই ভাবোঁ কিজানি আপোনালোকৰ এই হলত আপোনালোকে হয়তো দৰ্শকক বহাবলৈ দিব নোৱাৰিব আমি ইমানেই উই আৰ হিপনোটাইজড উই আৰ অভাৰৱেলমড বাই দি গ্লেমাৰ অফ ইউৰোপিয়ান কালচাৰ তেনেহ'লে আমাক কিয় উই ৱান্ট টু ৰিকভাৰ ইণ্ডিয়ান থট আৰু মই ইয়াত কৈছোঁ কণ্টেম্পৰাৰী এণ্ড ইউনিভাৰ্চেল ৰিলিভেঞ্চ এটাতো আমি ক'লোঁ যে উই ৱান্ট টু ৰিকানেক্ট আৱাৰ ইণ্টেলেকচুৱেল ইলাইট উইথ দি ৰুট অফ ইণ্ডিয়াননেছ দিছ ইজ দি ৰেলিভেঞ্চ ফ্ৰম আৱাৰ পইণ্ট অফ ভিউ বাট হোৱাট ইজ দি ৰেলিভেঞ্চ ফ্ৰম ইউনিভাৰ্চেল পইণ্ট অফ ভিউ শ্ৰী অৰবিন্দই কৈছে কিয় এইবোৰ আমি ৰিকভাৰ কৰিব লাগে টু ছল্ভ দি প্ৰব্লেমছ ডেট পাৰপ্লেক্স দি ৱৰ্ল্ড যিবোৰ সমস্যাই পৃথিৱীৰ মানুহক এতিয়াও বিভ্ৰান্ত কৰি ৰাখিছে উই ৱান্ট টু ছল্ভ দোজ প্ৰব্লেমছ বাই ট্ৰিয়াম্ফ অফ ইণ্ডিয়ান নেশ্যনেলিজিম বাই দি ট্ৰিয়াম্ফ অফ ইণ্ডিয়ান নলেজ ছিষ্টেম আজিৰ পৰা 3 বছৰ আগত বণিককৈ হয়তো জানিব পাৰে শিলচৰত এজন 10 বছৰীয়া ল'ৰাই আত্মহত্যা কৰিছে তেওঁৰ মাতৃ এঘৰৰ ঘৰত কাম কৰে এঘৰ মানুহৰ ঘৰত কাম কৰে কিয় আত্মহত্যা কৰিছে মাতৃয়ে হেনো এটা মোবাইল কিনি দিব পৰা নাই উই ক্যানট টলাৰেট আমি 10 বছৰীয়া লৰাই পৃথিৱীত আত্মহত্যা কৰিব উই জাস্ট ক্যানট টলাৰেট উই আৰ নট কনসাৰ্ন এবাউট কোন মহাকাশত ফুৰিবলৈ গৈছে মংগলত গ্ৰহত গৈ কেতিয়া মানুহে বিচৰণ কৰিব কেতিয়া মানুহে সাম্ৰাজ্য স্থাপন কৰিব আই এম লিষ্ট কনসাৰ্ন মই বিজ্ঞানীসকলক স্বাগতম জনাইছোঁ মই শুভেচ্ছা জনাইছোঁ তেওঁলোকে আমাৰ বাবে মংগলত সভ্যতা স্থাপন কৰক বাট আই এম মোৰ কনসাৰ্ন এবাউট মাই ওন ৱৰ্ল্ড আজিৰ পৰা এবছৰ আগত আপোনালোকৰ গুৱাহাটী বাণিজ্য মহাবিদ্যালয়ৰ পৰা 3-4 কিলোমিটাৰ দূৰত এগৰাকী 85 বছৰীয়া বিধৱা মহিলাই আত্মহত্যা কৰিছে
কিয় বিজ্ঞানে এই সমস্যাৰ সমাধান কৰিব পৰা নাই? আধুনিক অৰ্থনীতি বিজ্ঞানে সমস্যাৰ সমাধান কৰিব পৰা নাই, ৰসায়ন বিজ্ঞানে সমস্যাৰ সমাধান কৰিব পৰা নাই, পদাৰ্থ বিজ্ঞানে সমস্যাৰ সমাধান কৰিব পৰা নাই, হিচাপ বিজ্ঞানে সমস্যাৰ সমাধান কৰিব পৰা নাই। And we, the Indian knowledge system claims we can solve those problems. আৰু আমি যেহেতু দাবী কৰিছোঁ, আমাক জাষ্টিফিয়েবলি আমাক এটা সুযোগ দিয়াটো প্ৰয়োজনীয়। বিকজ দি মডাৰ্ণ চায়েন্স হেজ মিজাৰেবলি ফেইল। মানৱ বিজ্ঞানে আমাক বহুত দিছে। আমি কেনেকৈ পশু পক্ষীৰ মঙহ ভক্ষণ কৰিব লাগে, কি ধৰণে আকাশত ফুৰিব লাগে, কি ধৰণে আমি প্ৰাসাদ সাজিব লাগে, আমাক বহুত দিছে বিজ্ঞানে। কিন্তু বিজ্ঞানে আমাক তিনিটা বস্তু দিব পৰা নাই। কি তিনিটা বস্তু দিব পৰা নাই? আৰু ভাৰতীয় জ্ঞান প্ৰণালীৰে দাবী কৰে আমি এই তিনিটা বস্তুৰ তিনিটাই দিছোঁ। ইউ মে একচেপ্ট ইট, ইউ মে থ্ৰ' ইট এৱে। সেই তিনিটা বস্তু কি? কৈছে আইদাৰ কনচিয়াছলি অৰ আনকনচিয়াছলি। হোৱাট আৰ দি মেনছ কণ্টিনিউৱেল কুৱেষ্ট? মানুহৰ চিৰন্তন এই যে আপুনি হিচাপ বিজ্ঞান কৰিছে, একাউণ্টেঞ্চি কৰিছে, চাকৰি কৰিছে, ব্যৱসায় কৰিছে, ৰাজনীতি কৰিছে, সমাজ সংগঠন কৰিছে, তাৰ জৰিয়তে কি বিচাৰিছে আপুনি? মহাৰিষি শ্ৰী অৰবিন্দই কৈছে উই আৰ ছিকিং থ্ৰী থিংছ, এ গ'ল অফ লাইফ। হয়তো মই নাজানো, কনচিয়াছলি নহয়, এ গ'ল অফ লাইফ। 2 নম্বৰ, এ প্ৰেক্টিছ অফ পাৰফেকশ্যন। আৰু 3 নম্বৰ কি বিচাৰিছোঁ জানেনে? এ ল অফ কণ্ডাক্ট, আমাৰ জীৱনৰ এটা সজ্জা, জীৱনৰ এটা বিধি। বাট ডেট ল অফ কণ্ডাক্ট শুড বি এট ওৱান্স ৰেচনেল এজ ৱেল এজ বাইণ্ডিং। যুক্তিসংগতও হ'ব লাগিব আৰু বাধ্যতামূলকো হ'ব লাগিব, অৰ্থাৎ ইললজিকেল হ'লেও নহ'ব। এই তিনিটা বস্তুৱেই কৈছে মেনছ কণ্টিনিউৱেল কুৱেষ্ট। আৰু এই তিনিটা বস্তুৰ এটাৰ ক্ষেত্ৰতো বিজ্ঞানৰ হাতত কোনো উত্তৰেই নাই, এটাও উত্তৰ নাই বিজ্ঞানৰ হাতত। কিন্তু ভাৰতীয় জ্ঞান প্ৰণালীৰে প্ৰত্যাহ্বান জনাই কৈছে আমাৰ হাতত উত্তৰ আছে। তাৰে মই প্ৰথমটো উত্তৰ ক'লোৱেই, হোৱাট ইজ আৱাৰ গ'ল? অচতু মা সৎগময়, তমসু মা জ্যোতিৰ্গময়, মৃত্যুৰ মা অমৃতম গময়। ইউ মে একচেপ্ট ইট, ইউ মে থ্ৰ' ইট এৱে, বাট চায়েন্স হেজ মিজাৰেবলি ফেইল টু প্ৰভাইড। এণ্ড হোৱাট ইজ দি প্ৰেক্টিছ অফ পাৰফেকশ্যন? প্ৰেক্টিছ অফ পাৰফেকশ্যন কৈছে ইণ্ডিয়াছ ফিজিঅ'চাইক'লজি অফ যোগা। যোগা ইজ নট এ থেৰাপিউটিক চায়েন্স, যোগা ইজ নট এ ডিচিপ্লিন টু কিপ আৱাৰ হেল্থ। গীতাৰ 6 নম্বৰ অধ্যায়ৰ 46 নম্বৰ শ্লোকত শ্ৰীকৃষ্ণই অৰ্জুনক কৈছে যোগী ভৱাৰ্জুন। কিয় যোগী হ'ব লাগে? কৃষ্ণই লগতে তাৰ লজিকটোও দিছে। কি লজিক? কৈছে যোগী কৰ্মীতকৈও শ্ৰেষ্ঠ, যোগী ধ্যানীতকৈও শ্ৰেষ্ঠ, যোগী জ্ঞানীতকৈও শ্ৰেষ্ঠ। যোগা ইজ দি হাৰ্ট অফ স্পিৰিচুৱেলিটি। বৰ্তমানটো ভাৰতবৰ্ষত যোগক লৈ ভেঙুচালি কৰা হয়। When asana and pranayama are used for therapeutic purpose, then it is not India's physiopsychology of yoga, then it is Ayurveda. And asana and pranayamas are not the only ways of doing yoga. They are two minor ways of thousands of means. Sri Aurobindo itu koise, all life is yoga. Samagro jibanei yoga. Asana aru pranayam nokora koyu, you can be a great yogi. There is Gyan Yoga, there is Bhakti Yoga, there is Karma Yoga, there is Astanga Yoga. Okol এই যে যিটো আসন আৰু প্রাণায়ামক লৈ যোগা যিটো, this is not the latest form of yoga, it is the oldest form of yoga. This form of yoga is called Hatha Yoga. তাৰ পিছৰ যিটো ইভলিউশন হৈছিল, it is called Astanga Yoga. Astanga Yoga মানে 8 limbs, তাৰ ভিতৰত 6টাই নন আসন এণ্ড নন প্রাণায়াম। মই ব্যাখ্যা কৰিব নাযাওঁ, অৰ্থাৎ যোগা ইজ ইণ্ডিয়াছ এনচাৰ ফৰ প্ৰেক্টিছ অফ পাৰফেকশ্যন। যোগাৰ প্ৰাথমিক লক্ষ্য হ'ল পাৰফেকশ্যন, আল্টিমেট লক্ষ্য হ'ল ইউনিটি। এণ্ড হোৱাট ইজ দি ৰেচনেল ইয়েট বাইণ্ডিং ল অফ কণ্ডাক্ট? কৈছে ধৰ্ম। বাট ধৰ্ম নট ইন দি পপুলাৰ চেন্স অফ ৰিলিজিয়ন। শ্ৰী অৰবিন্দই কৈছে স্বভাৱ নিয়তং কৰ্ম, স্বভাৱ নিয়তং কৰ্ম, দি ৱৰ্ক ৰেগুলেটেড বাই ইয়ৰ স্বভাৱ এণ্ড স্বধৰ্ম, which is the prescription of the Bhagavad Gita. ধৰ্ম শব্দটোৰে আপোনাক প্ৰতিষ্ঠানিক ধৰ্মৰ কথা কোৱা হোৱা নাই। কৈছে কি? স্বভাৱ নিয়তং কৰ্ম, আপোনাৰ স্বভাৱ আৰু স্বধৰ্মই যি কৰ্ম কৰিবলৈ কোৱা হৈছে, that is what is called ধৰ্ম according to Bhagavad Gita. অৰ্থাৎ যিটো বিজ্ঞানে দিব পৰা নাই, সেইটো ভাৰতবৰ্ষই এই তিনিটা বস্তু আমাক প্ৰভাইড কৰিছে। তেনেহ'লে এই যে অৰ্থটো, এই যে
তৃতীয় যিটো যে ধৰ্ম স্বভাৱ নিয়তং কৰ্ম, যেনেকৈ ব্যক্তিৰ এটা স্বভাৱ আছে তেনেকৈ আমাৰ ৰাষ্ট্ৰ হিচাপেও আমাৰ এটা স্বভাৱ আছে। এই যে আমি পৃথিৱীৰ সমস্যাৰ সমাধান কৰিব বিচাৰিছোঁ বাই ৰিকভাৰিং ইণ্ডিয়ান থট, ইণ্ডিয়ান কেৰেক্টাৰ, ইণ্ডিয়ান পাৰচেপশ্যন, ইণ্ডিয়ান এনাৰ্জি, ইণ্ডিয়ান গ্ৰেটনেছ। Why? That to solve the problems that perplex the world in an Indian spirit and from the Indian standpoint. এইটোৱে হ'ল আটাইতকৈ ডাঙৰ কথা, in an Indian spirit and from the Indian standpoint. Why? Because we cannot hope to solve the human problem through a Western standpoint and from Western spirit. That is their mandate. যদি আজি পশ্চিমে পৃথিৱীৰ সমস্যা সমাধান কৰিবলৈ খোজে তেনেহ'লে তেওঁলোকৰ স্বভাৱ আৰু স্বধৰ্মৰে তেওঁলোকে সেই কাম সম্পাদন কৰিব লাগিব। ভাৰতবৰ্ষই পশ্চিমৰ জ্ঞান প্ৰণালীৰ দ্বাৰা, পশ্চিমৰ স্বভাৱ আৰু স্বধৰ্মৰ দ্বাৰা আমি পৃথিৱীৰ সমস্যাৰ সমাধান কৰিব নোৱাৰোঁ। We can hope to solve the problems that perplex the world only in an Indian spirit from Indian standpoint. আৰু এই দুটা বস্তুৱেই হ'ল ক্ৰাক্স অফ দি ইণ্ডিয়ান নলেজ ছিষ্টেম, ইন এন ইণ্ডিয়ান স্পিৰিট ফ্ৰম ইণ্ডিয়ান ষ্টেণ্ড পইণ্ট। তাৰপিছত কৈছে ইন আৱাৰ ভিউ দিছ ইজ দি মিছন অফ নেশ্যনেলিজিম, আৰু এয়াই আমাৰ জাতীয়তাবাদৰ লক্ষ্য। এণ্ড দিছ ইজ দি হিডেন এজেণ্ডা অফ ইণ্ডিয়ান নলেজ ছিষ্টেম, দিছ ইজ দি গ'ল অফ ইণ্ডিয়া। আমি সমগ্ৰ পৃথিৱীৰ সমস্যাৰ সমাধান কৰিব খোজোঁ, এণ্ড দিছ ইজ দি চেন্স অফ ইণ্ডিয়া বিকামিং বিশ্বগুৰু। এই যে আমি সমগ্ৰ জগতৰ সমস্যাৰ সমাধান কৰিব বিচাৰোঁ। মই কেনেকৈ সমাধান কৰিবলৈ বিচাৰোঁ সেই বিষয়ে মই বিতং কথা ক'বলৈ নাযাওঁ। মই এতিয়া এই গোটেই মোৰ যিখিনি কথা মই তাক ছামাৰাইজ কৰিব বিচাৰিছোঁ। তেনেহ'লে আমাক হোৱাই উই নিড ইণ্ডিয়ান নলেজ ছিষ্টেম, হোৱাট ইজ ইটছ হিডেন এজেণ্ডা, হোৱাট ইজ ইটছ ছিক্ৰেট, যিটো তাৰ গোপন লক্ষ্য কি, গোপন ৰহস্য কি, আৰু মিছন অফ ইণ্ডিয়ান নেশ্যনেলিজিম আৰু মিছন অফ ইণ্ডিয়ান নলেজ ছিষ্টেম নট অনলি চিমিলাৰ, দে আৰ আইডেণ্টিকেল। তেনেহ'লে কৈছোঁ কি যে টু এৱেকেন দি য়ং ইণ্ডিয়া, to awaken the young India towards the profoundest Indian wisdom in various aspects of life, as well as to reconnect the intellectual elite who are alienated culturally with the roots of Indianness. This is our primary objective. But how we hope to accomplish this thing? By removing from their consciousness, from the consciousness of educated Indians, from their consciousness, the hypnotism of European culture, the overwhelmingness with the victors, by removing the inferiority, the apathy towards their own culture and civilization, by removing the habit of self-repudiation and the wholesale imitation to save self-respect. কিন্তু কেনেকৈ পাৰিম? এই শিক্ষিত শ্ৰেণীৰ পৰা আমি এই বস্তুবোৰ তেওঁলোকৰ চেতনাৰ মাজৰ পৰা কেনেকৈ ৰিমুভ কৰিব পাৰিম? কৈছে বাই ইৰাডিকেটিং দি ৰুট কজেছ অফ ইণ্ডিয়াছ ডাউনফল, বাই ইৰাডিকেটিং দি ৰুট কজেছ অফ ইণ্ডিয়াছ ডাউনফল। কিয় ভাৰতৰ অধঃপতন হৈছিল আমি আজি ব্যাখ্যা নকৰোঁ, সেই কাৰণবোৰ আমি নোহোৱা কৰিব পাৰিব লাগিব। বাই ৰিএৱেকেনিং দি এডুকেটেড ইণ্ডিয়া উইথ আৰ প্ৰফাউণ্ড নলেজ ইন অল ফিল্ডছ অফ লাইফ, একেবাৰে চিকিৎসা শাস্ত্ৰৰ পৰা অধ্যাত্ম শাস্ত্ৰলৈকে ঘোঁৰা কেনেকৈ প্ৰতিপালন কৰিব লাগে তাৰ পৰা শৃংগাৰ ৰসলৈকে মানৱ জীৱনৰ লগত জড়িত কোনো বিষয়বস্তু ভাৰতবৰ্ষই বাদ দিয়া নাই। তেনেহ'লে কিয়? উদ্দেশ্য কি? কৈছে ফৰ দি ট্ৰিয়াম্ফ অফ ইণ্ডিয়ান নেশ্যনেলিজিম। কিয় আমাক ভাৰতীয় জাতীয়তাবাদৰ আমি বিজয় হোৱাটো বিচাৰিছোঁ? নট ফৰ আৱাৰ চেল্ফ, ফৰ ৰিএছাৰ্টিং ইণ্ডিয়ান ভেলুজ এণ্ড স্পিৰিট। Why we want to reassert Indian spirit and values? For our own very survival. কাৰণ আমি যদি নিজে যদি সাৰ্ভাইভ নকৰোঁ, how we can hope to be the helper and leader of the whole human race. So for our own survival and for solving the problems that have been perplexing the world at large. So first one is the contemporary relevance from our point of view, that is to say for our own survival, so that we can become a fit instrument to solve the problems that perplex the world at large. And what is the universal relevance? To solve the problems that perplex the world at large. মই এই ধৰণেই ব্যাখ্যা কৰিবলৈ গৈছোঁ, কিন্তু তাৰ একেবাৰে শেষত মই
আন এটা কথাৰ প্ৰতি দৃষ্টি আকৰ্ষণ কৰি মই বক্তব্য শেষ কৰিম। ইয়াত আপোনালোকৰ মনত স্বাভাৱিকভাৱে এটা প্ৰশ্ন উত্থাপিত হৈছে যে তেনেহ'লে আমি ৱেষ্টাৰ্ণ জ্ঞান প্ৰণালীক কি কৰিম? আমি ৱেষ্টাৰ্ণ জ্ঞান প্ৰণালীক একেবাৰে বাদ দিব লাগিব নেকি? মই সেইখিনি সম্বন্ধতে মাত্ৰ 4 শাৰী বাক্য শ্ৰী অৰবিন্দই কোৱা, যদি আমি 4 শাৰী বাক্য যদি হৃদয়ংগম কৰিব পাৰোঁ, তাৰ মাজত গোটেইখিনি আপোনালোকে উত্তৰ পাব। এই যে ইণ্ডিয়ান নেশ্যনেলিজিম মানে আই ৱান্ট টু বি ইণ্ডিয়ান ফাৰ্ষ্ট, তাৰ অৰ্থতে কি কৈছে? ইণ্ডিয়া কেন বেষ্ট ডেভেলপ হাৰ চেল্ফ এণ্ড ছাৰ্ভ হিউমেনিটি। চ' অলৱেজ ইণ্ডিয়াৰ সন্মুখত হিউমেনিটি ইজ ইন দি ফ্ৰণ্ট। উই ৱান্ট টু ছাৰ্ভ হিউমেনিটি। সেইবাবে মোক আপোনালোকে এটা কথা কওক, যিসকল পাশ্চাত্য সংস্কৃতিৰ প্ৰতি ষ্টিল হিপনটাইজ, এই যে ভাৰতবৰ্ষই কৈছে বসুধৈৱ কুটুম্বকম, শৃণ্বন্তু বিশ্বে অমৃতস্য পুত্ৰা, অথৰ্ববেদে কি কৈছে? মাতা ভূমি পুত্ৰো অহং পৃথিৱী। আনকি সিদিনা বিবেকানন্দই শেষত কি কৈ গৈছে জানে? যাক আমি ভাৰতীয় জাতীয়তাবাদৰ জনক বুলি স্বীকাৰ কৰোঁ, সেই বিবেকানন্দই কি কৈ গৈছে জানে? ট্ৰুথ ইজ মাই গড, ইউনিভাৰ্ছ মাই কাণ্ট্ৰি। ট্ৰুথ ইজ মাই গড, ইউনিভাৰ্ছ মাই কাণ্ট্ৰি। এই কথা কেৱল মাত্ৰ ভাৰতবৰ্ষই কিয় ক'ব পাৰে? আপোনালোকে গ্ৰীকৰ কোনোবা মনীষীয়ে এই ধৰণৰ বিশ্বজনীনতাৰ কথা কৈছে নেকি? মোক যদি আপোনালোকৰ জানা আছে এটা উদাহৰণ দিয়ক। এৰিষ্টটলে যদি কৈ গৈছে, প্লেটোৱে যদি কৈ গৈছে, চক্ৰেটিছে যদি কৈ গৈছে, আমাৰ উপনিষদৰ ঋষিৰ দৰে, বেদৰ ঋষিৰ দৰে যে শৃণ্বন্তু বিশ্বে অমৃতস্য পুত্ৰা বুলি কৈছে, সমগ্ৰ পৃথিৱীৰ মানুহক অমৃতৰ সন্তান বুলি ঘোষণা কৰি থৈ গৈছে। আনকি সিদিনা কৈছে যে বিবেকানন্দই যে ট্ৰুথ ইজ মাই গড, ইউনিভাৰ্ছ মাই কাণ্ট্ৰি। আৰু সেইবাবে শ্ৰী অৰবিন্দই কৈছে যে হোৱাই ইণ্ডিয়া ইজ ৰাইজিং টু ছাৰ্ভ হিউমেনিটি। দিছ ইজ দি হিডেন এজেণ্ডা অফ ইণ্ডিয়ান নেশ্যনেলিজিম। ইণ্ডিয়ান নেশ্যনেলিজিম ইজ এ মিছন, নট এ নেৰো চভিনিজিম। কৈছে ইণ্ডিয়া কেন বেষ্ট ডেভেলপ হাৰ চেল্ফ এণ্ড ছাৰ্ভ হিউমেনিটি বাই বিইং হাৰ চেল্ফ এণ্ড ফলোয়িং দি ল অফ হাৰ অ'ন নেচাৰ, স্বভাৱয়ন স্বধৰ্ম। আমি পশ্চিমীয়া স্বভাৱ স্বধৰ্ম লৈ আমি বিশ্বৰ সমস্যাৰ সমাধান কৰিব নোৱাৰোঁ। কিন্তু তাৰ লগে লগে মহাঋষিয়ে সোঁৱৰাই দিছে, কৈছে ডেট ডাজ নট মিন, কিন্তু এই কথাটো কোৱাৰ অৰ্থ এইটো নহয় যে এজ চাম নেৰলি এণ্ড ব্লাইণ্ডলি ছাপ'জ কি দি ৰিজেকশ্যন অফ এভৰিথিং নিউ that comes to us in the stream of time or happens to have been first developed or powerfully expressed by the West. যে পশ্চিমে কিবা এটা বস্তু শক্তিশালীভাৱে অভিব্যক্ত কৰিল বুলিয়েই বা পশ্চিমে আৱিষ্কাৰ কৰিলে বুলিয়েই আমি তাক গ্ৰহণ কৰিম, ইয়াৰ অৰ্থ সেইটো নহয়। আমি গ্ৰহণ কৰিম, বাট হাউ, কেনেকৈ গ্ৰহণ কৰিম? তেতিয়া তেওঁ তাৰ এটা উপায় দিছে। কৈছে কেনেকৈ গ্ৰহণ কৰিম? কৈছে such an attitude would be intellectually absurd. কৈছে it will be intellectually absurd, physically impossible, and above all unspiritual. কিয় আনস্পিৰিচুৱেল বুলি কৈছে? কৈছে বিশুদ্ধ আধ্যাত্মিকতাই কোনো নতুন জ্ঞানক কেতিয়াও অস্বীকাৰ নকৰে। কৈছে ট্ৰু স্পিৰিচুৱেলিটি ৰিজেক্টছ নো নিউ লাইট, নো এডেড মিনছ অৰ মেটেৰিয়েলছ অফ আৱাৰ হিউমেন ছেল্ফ ডেভেলপমেণ্ট। আৰু সেইবাবে তেওঁ শেষত কি কৈছে? ইট মিনছ চিম্পলি টু কিপ আৱাৰ চেণ্টাৰ, our essential way of being, our inborn nature, and assimilate to it all we receive and evolve out of it all we do and create. Assimilate কৰাৰ কথা কৈছে, আত্মসাত কৰাৰ কথা কৈছে, অৰ্থাৎ that has to be an inseparable part of my body politic. কিন্তু ঠিক যি ধৰণে উত্তৰটো হ'ল এছিমিলেশ্যনৰ অৰ্থটো হ'ল আজি আপোনাৰ এ পজিটিভ ব্লাড গ্ৰুপ, আপোনাক এ পজিটিভ ব্লাডৰ প্ৰয়োজন হৈছে, ডক্টৰে এ পজিটিভ ব্লাড যোগাৰ কৰিবলৈ দিছে। আপুনি যিকোনো এজন মানুহৰ এ পজিটিভ ব্লাড আনিলেই আপোনাক ডক্টৰে আপোনাৰ শৰীৰত প্ৰৱেশ কৰোৱাবলৈ অনুমতি প্ৰদান নকৰে। ইট হেজ টু বি কম্পেটিবল উইথ ইয়ৰ অৰ্গান। ঠিক সেইধৰণে পশ্চিমৰ কাৰণে যিটো ভাল আমি গ্ৰহণ কৰিম, বাট হোৱাট উই কেন এছিমিলেট ইন দি লাইট অফ আৱাৰ অ'ন স্বধৰ্ম। উইথ দিছ নোট লেট মি এলাউ টু কনক্লুড হিয়াৰ। থেংক ইউ।